নমস্কাৰ, কথা পাতো আহক। এই অনুষ্ঠানলৈ আপোনালোক আটাইকে মই অৰ্চনা বৰঠাকুৰে আদৰণি জনাইছো। আজি এগৰাকী খুব মৰমৰ মানুহ মোৰ সৈতে আছে, স্ক্ৰীণখন আমি ভগাই লৈছো আৰু মই জানো যে আপোনালোক বহুতৰ এগৰাকী মানুহ প্ৰিয়। তেখেতৰ ক্ষেত্ৰত বিশিষ্ট, অতি বিশিষ্ট এই কথাবোৰতকৈ আটাইতকৈ ভাল লগা শব্দটো হৈছে খুব মৰমৰ। আমাৰ সকলোৰে খুব মৰমৰ মনালিছা শইকীয়া বা আজি আমাৰ লগত আছে। বা, অনুষ্ঠানলৈ আদৰিছো তোমাক। ধন্যবাদ আৰ্চি, তোমাৰ অনুষ্ঠান খুব ভাল হৈছে, মই চাই থাকো। আৰু ইমান মানে তুমি কিছুমান মানুহক মাতি আনিছা বেলেগ বেলেগ দিশত আলোচনা কৰিবলৈ, আৰু আহিবলৈ পাই মোৰ ভাল লাগিছে। ধন্যবাদ। আৰু ছচিয়েল মিডিয়াত দেখি আছো যে আমি হয়তো প্ৰথমবাৰৰ কাৰণে মুখামুখি হোৱা এই কি কম, এই যিটো মহামাৰীৰ সময়ত তুমি তোমাৰ সময়বোৰ ধুনীয়াকৈ সজাইছা, আৰু কেতিয়াবা হয়তো তুমি তোমাৰ কেতিয়াবা শাৰীৰিক অসুস্থতাও আহিছে, খুব ধুনীয়াকৈ যুদ্ধ কৰিছা আৰু সেই বাৰ্তাটো তুমি তোমাৰ শুভাকাংক্ষী, তোমাৰ অনুৰাগীলৈও দিছা। তথাপি মই সুধিব বিচাৰিছো, এই সময়ছোৱাত যিবোৰ সলনি হৈছে, সকলোৰে জীৱনত যিবোৰ সলনি হৈছে, তোমাৰ জীৱনৰ ৰুটিনখন বা তোমাৰ জীৱনত কোনবোৰ কথা সলনি হৈছে বাৰু? এটা কথা ঠিক যে যিসকলে মোক জানে, তোমালোকে জানা যে বেছিভাগ ঘূৰি ফুৰি ভাল পাওঁ, বা মানুহজনী মই বাহিৰত এটা মোৰ অস্থিৰতা থাকে যদিও ভিতৰি মই চিজিলেই চিজিলভাৱেই কৰোঁ কামবোৰ, কিন্তু এই যে বন্ধ হৈ গ'লো, আবদ্ধ হৈ গ'লো, প্ৰথমতে খুব ভাল লাগিছিল আৰম্ভণি সময়ছোৱাত, ফাৰ্ষ্ট লকডাউনটোত, যে ঘৰৰ ভিতৰতে সোমাই আছো, গোটেই পৰিয়ালৰ মানুহবোৰ একেলগে আছো, বহু বছৰ একেলগে কোনেও হয়তো ৰান্ধি বাঢ়ি খোৱা নাই, সময় নাপায়, সময়ৰ অভাৱ, এই গোটেই পৰিৱেশটো ভাবি এটা মানে মোৰ যদিও আতংকিত হৈছিলো, এটা ভাল লাগিছিল। আৰু তাৰ কাৰণে ধৰা মই বিভিন্ন ধৰণৰ নিজক ব্যস্ত ৰাখিছিলো, কাপোৰ চিলাইছিলো, ফুল কৰিলো, কিবা কিবি বস্তু সাজিলো, ঘৰৰ কাম কৰিলো, কিতাপ পঢ়িলো, হল। তাৰপিছত লাহে লাহে দেখিছো ই এটা মহামাৰীটো বাঢ়ি গৈছে, মানুহৰ আতংক বাঢ়ি গৈছে, মানুহৰ মৃত্যুলৈ ভয় হৈছে, জীয়াই থকাৰ সংগ্ৰাম আৰম্ভ হৈছে, অতি তলৰ দৰিদ্ৰ মানুহখিনিৰ এতিয়া জীৱনক লৈ হাহাকাৰ হৈছে, জীৱিকাক লৈ হাহাকাৰ হৈছে। এতিয়া লাহে লাহে মোৰ এনেকুৱা লাগিছে যে আমি ইয়াক প্ৰত্যাহ্বান হিচাপে গ্ৰহণ কৰিব লাগিব, আমি ইয়াক এটা শত্ৰু কাৰণে যুঁজিবৰ কাৰণে আমাক যিখিনি শাৰীৰিক আৰু মানসিকভাৱে যিখিনি শক্তি দৰকাৰ, আমি সেই শক্তিখিনি এতিয়া আয়ত্ত কৰিব লাগিব। যিটো ইতিমধ্যে কৈ থকা হৈছে, নিজকে শাৰীৰিকভাৱে আমি ইমিউন কৰিব পাৰিব লাগিব, নিজৰ স্বাস্থ্যৰ বাবে খোৱা বোৱাত সচেতন হ'ব লাগিব, য়োগা বা বেলেগ বেলেগ ধৰণৰ যিবিলাক শাৰীৰিক পৰিশ্ৰম সকলোকে আমি এটা অদৃশ্য মহামাৰীৰ বিৰুদ্ধে নিজক বিৰুদ্ধে যুঁজিব পৰাকৈ, যুঁজাৰু হ'ব পৰাকৈ নিজক প্ৰস্তুত কৰিব লাগিব। আৰু মোৰো আহে বেয়া দিন, মোৰো হয়তো কেতিয়াবা বেয়া লাগে, মনটো স্বাভাৱিক কথা, কেতিয়াবা মোৰো হতাশ হওঁ, কিন্তু মই ভাবো মোক এচাম মানুহে ভাল পায়, এচাম মানুহে মোৰ কিতাপ পঢ়ে, এচাম পাঠক আছে, মই যদি মোৰ হতাশগ্ৰস্ততাটো যদি তেওঁলোকৰ মাজলৈ দি দিওঁ, বিয়পাই দিওঁ, সেই মানুহখিনিৰ প্ৰতি মই এটা হেৰি কৰা হ'ব, বেয়া শুভ বাৰ্তা দিয়া হ'ব, সেয়ে মই সদায় নিজকে পজিটিভ ৰাখিবলৈ যত্ন। আৰু এয়া আমাৰ আৰম্ভ হৈছেহে, আৰু বহুত কথা পাতিবলৈ আছে। মই যিসকল দৰ্শকে চাই আছে এইখিনি সময়ত আমাৰ লগত সংযোজিত হৈছে, তেখেতসকলক এটা কথা ক'ব বিচাৰো, মনালিছা শইকীয়া যাক ক'ব পাৰি ফুল অফ লাইফ, মোৰ এগৰাকী ভণ্টি, তেওঁ মোক এদিন কৈছিল যে মনালিছা শইকীয়া বাইদেউ বুলি কোৱাৰ লগে লগে এনেকুৱা লাগে যেন মানুহগৰাকী প্ৰত্যেকটো মুহূৰ্তত সজীৱ, সতেজ হৈ থাকে। তেতিয়া মই কৈছিলো হয়, ফুল অফ লাইফ বুলি মনালিছা বাক ক'ব পাৰি। আৰু আপোনালোকে যিসকলে চাই আছে, যিসকলে মনালিছা বাক লগ পাইছে, হয়তো কোনোবাখিনিত আপোনালোকেও সেই যিটো প্ৰাণ চাঞ্চল্য বুলি কয়, চঞ্চলতা, যিটো প্ৰাণক লৈ বা সময়ক লৈ জীৱনক লৈ, সেইটো বিচাৰি পোৱা যায়। মনালিছা বা তোমাৰ প্ৰতি বহুতৰ বহুত প্ৰশ্ন থাকে, আৰু কোনোবা কোনোবা সময়ত এনেকুৱা হয় যে মনালিছা শইকীয়াই কোনো ধৰণৰ টেবু নৰখাকৈ নিজৰ বিষয়ে
মুকলিক কথাব কই পেলাব পরাক সাহসী আর উদার, এই বিষয়ে তুমি কি ভাবা? মই নিজৰ সৈতে মই খুব অনেষ্ট, প্ৰথম কথা মই নিজৰ প্ৰতি মই সৎ, আৰু সেই সততা আছে বাবেই মই কাকো ভয় নকৰোঁ, কিবা এটা ক'বলৈ মোৰ সংকোচ নহয়, আৰু আনৰ অনিষ্ট নকৰাকৈ মই নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰোঁ, কাৰণ সেইখিনি আত্মবিশ্বাস, সেইখিনি সততা মোৰ আছে, আৰু সেইবাবে হয়তো মই নিজক কিছু ক্ষেত্ৰত উদাৰভাৱে উদংকৈ প্ৰকাশ কৰিব পাৰোঁ। তুমি এটা বিষয় খুব সমৃদ্ধ যেন মোৰ অনুভৱ হয়, পানী গ্লাছ খাই লোৱা, কৈ থাকা। তুমি এটা বিষয়ত খুব সমৃদ্ধ যেন মোৰ অনুভৱ হয়, তুমি গ্ৰাম্য জীৱনটো, তোমাৰ তোমাৰ শৈশৱ বা যৌৱনৰ আৰম্ভণিৰ সময়ছোৱা তুমি খুব এটা সচ্ছল, যিটো গাঁও গ্ৰাম্য জীৱন বুলি কয়, মানে গ্ৰাম্য জীৱনৰ উপাদানেৰে সচ্ছল এটা জীৱন তোমাৰ পালা। তাৰপিছত তুমি মহানগৰীক হোৱাৰ পিছত বা মহানগৰী জীৱনৰ মানে কিছুমান এনেকুৱা ধৰণৰ সম্পদো তুমি পাইছা যেন লাগে, যিবোৰ হয়তো বহুত বছৰ থকাৰ পিছতো বহুতে বিচাৰি নাপায়। এই দুয়োটা কথা কিন্তু সম্পূৰ্ণ বিপৰীত ধৰ্মী। তুমি কিদৰে প্ৰসংগত যদি মই তোমাক সুধো দুয়োটা জীৱনৰ কথা, দুয়োখিনি সময়ৰ কথা, তুমি কিদৰে কবা, কিদৰে মনত পেলাবা বা কিদৰে তুমি কবলৈ ভালপাবা? মই আচলতে আৰ চি কবলৈ গলে মই ভাগ্যৱান, কাৰণ এগৰাকী লেখকৰ কোনো অভিজ্ঞতাই অথলে নাযায়। এটা মুহূৰ্তত যদি মই ভাবিছিলো এই কথাবিলাক, এই জীৱনটো মোৰ বাবে কষ্টকৰ, আজি হয়তো কলমটো হাতত লৈ মই ভাবিছো সেইখিনি মোৰ সম্পদ, সেইখিনিয়ে মোক সমৃদ্ধ কৰিলে। আৰু মোৰ ভাগ্য ভাল আছিল, মই বিভিন্ন ঠাইত দেউতাৰ চাকৰি সূত্ৰে আছিলো, কেতিয়াবা গাঁৱৰ বোকা পানীত নামি ধানৰ মেজিত শুয়ো পাইছো, ৰাতি ৰাতি আমি সাৰে থাকি ৰাতি বঞ্চা সবাহ পাতিও পাইছো, ভাওনা চাইও পাইছো, আৰু ঠিক তেনেকৈ মই মহানগৰৰ এনেকুৱা এখন আধ্যাবন্ত সমাজো পাইছো য'ত হয়তো মই কোনো এটা পাশ্চাত্য এটা জীৱনশৈলীকো মই পটকে এটা এডপ্ট কৰি ল'ব পৰা অৱস্থা এটাও মই পাইছো। কিন্তু এনেকুৱা নহয় যে মই শিপা বিচ্ছিন্ন হৈ গৈছো, মোৰ শিপাডাল কিন্তু সদায় গাঁৱত মাটিত আছে, মোৰ নিজৰ মাটিত আছে। সেইবাবে মহানগৰত আজি 30 বছৰ থকাৰ পাছতো বিভিন্ন ধৰণৰ মহানগৰীক জীৱনৰ মই উদযাপন কৰাৰ লগতে মই ডিস্কলৈ গৈ পাইছো, মই ক্লাবত গৈ পাইছো, মই লগৰ ছোৱালী ল'ৰা ছোৱালীত ফূৰ্তি কৰি পাইছো। কিন্তু তাৰ মানে এইটো নহয় যে মই মোক হেৰুৱাই পেলাইছো। যদি মোৰ পাঠকে মোৰ লেখাবিলাক মন দি পঢ়ে তেতিয়া গম পাব যে সদায় তাত মই এটা মোৰ গ্ৰাম্য সৰলতা, মোৰ গ্ৰাম্য সমাজ জীৱন, তাক কিন্তু মই প্ৰকাশ কৰিবলৈ সদায় যত্ন কৰোঁ। সেইদৰে শেহতীয়াভাৱে যিখন লিখিলো মই নাৰ্চিচাছৰ চহৰ, সম্পূৰ্ণ গুৱাহাটীখনৰ এখন মানে পুৰণা গুৱাহাটীখন কি আছিলে সেয়া ছবি আনিবলৈ যত্ন কৰিছো। ঠিক সেইবোৰ মোৰ এতিয়া সম্পদ হৈ পৰিছে। এটা সময়ত হয়তো মোৰ কেতিয়াবা মই দুখ পাইছিলো, কেতিয়াবা হয়তো কষ্ট পাইছিলো, কিন্তু আজি এই মুহূৰ্তত যেতিয়া মই এগৰাকী লেখক হিচাপে নিজক চিনাকি দি ভাল পোৱা হলো, তেতিয়া ভাবো যে মোৰ জীৱনৰ সকলো অভিজ্ঞতাই আচলতে মোৰ বাবে সম্পদ, এইবোৰ আচলতে মোৰ বাবে কোনো বেয়া অভিজ্ঞতা নহয় আৰু। হয়, তুমি দিচাংমুখৰ কথা তোমাৰ লেখাত যেতিয়া প্ৰথম পাইছিলো, দিচাংমুখৰ মই কেতিয়াও তেতিয়া গৈ পোৱা নাছিলো, কিন্তু এনেকুৱা হৈছিল পৰিৱেশটো চকুৰ আগত ভাহি উঠিছিল। আৰু এইটো কথা একমত, সঁচাকে একমত, যে যিটো তুমি কলা অনেষ্ট, সৎ, নিজৰ প্ৰতি সৎ, নিজৰ প্ৰতি সৎ হলেহে মানুহে আচলতে ছবিবোৰ ইমান সুন্দৰকৈ হয়তো তুলি ধৰিব পাৰে য'ত সেই সময়খিনি জি উঠে। তোমাৰ আবৰিৰ আকাশৰ প্ৰসংগলৈ মই আহিব বিচাৰিছো, মোৰ অতি প্ৰিয় কিতাপ। মই ভাবো যে সেই বয়সটোত, সেই আবৰিৰ বয়সত যদি আবৰিক আমাৰ অসমীয়া পাঠকে চিনি পোৱা নাছিল, কিবা এটা অকমান হেৰুৱাৰ দৰে লাগে। মই তোমাক প্ৰথম লগ পাওঁতে হয়তো আবৰিৰ আকাশৰ কথাই তোমাক কৈছিলো, খুব আবৰিৰ মাজত সেই সেই সময়ছোৱাক, সেই বয়সৰ ছোৱালীহঁতৰ জীৱনৰ খুব এটা এটা এনেকুৱা সময় তুমি সামৰি ৰাখিছা, খুব স্পষ্ট আৰু বহুতবোৰ ভাৱ পাঠকলৈ দি দিয়ে। আবৰিৰ আকাশ লিখোঁতে এনেকুৱা হৈছিল নেকি? এই প্ৰশ্নটো মই আচলতে মোৰ যিসকল দৰ্শকে চাই আছে তেখেতসকলৰ কাৰণে সুধিব বিচাৰিছো।
এনেকুৱা হৈছিল নেকি যে য'ত মনালিছা শইকীয়াই নিজৰ সেই সময়খিনি বহুত পৰিমাণে থৈ যাবলৈ কিবা এটা তাৰণা অনুভৱ কৰিছিল? হয়, এতিয়াও মই বহুত পাওঁ মোৰ পাঠক যিসকলে আৱৰি আকাশ আৰু পৃথিৱীখনৰ মাজত মোক বিচাৰি ফুৰে। সেই চুলি কেঁকুৰা ছোৱালীজনী, এগৰাকী কিশোৰী, এখন নৈপৰীয়া ঠাইত তাই শৈশৱ কৈশোৰ কটাই, তাইৰ সেইখন যেতিয়া মই উপন্যাস হিচাপে লিখি আছিলো, কিমান যিবোৰ ল'ৰা ছোৱালীয়ে পঢ়ি আছিল সেইবোৰ ল'ৰা ছোৱালী এতিয়া যুৱক হ'ল, কিছুমানে হয়তো বিয়া বাৰু পাতিলে, কিন্তু আৱৰি নামৰ ছোৱালীজনী তেওঁলোকৰ মনত ৰৈ গ'ল আৰু মোক কয় যে আপোনাৰ আৱৰি আকাশৰ পৰাই, তোমাৰ মনতে, তুমি মোক প্ৰথম কৈছিলা চিনাকি হওঁতে আৱৰি কথা লৈ আৰম্ভ হৈছিলো। আৰু আৰু সেয়া আচলতে মই দেখা সমাজখনে, মই যিখন দিচাংমুখত আছিলো, এখন মানে সমাজ মিচিং মানুহ বা নেপালী, বিহাৰী, মাৰোৱাৰী সকলো সম্প্ৰদায়ৰ মানুহ তাত একেলগে আছিলো। তাত এগৰাকী কিশোৰীৰ যিটো প্ৰথম কৈশোৰৰ আৰম্ভ, শেষ আৰু যৌৱনৰ আৰম্ভণি, সেই সন্ধিক্ষণত এগৰাকী ছোৱালীৰ ভিতৰত, এগৰাকী কিশোৰীৰ মনত কেনেকুৱা ধৰণৰ আৱেগৰ জন্ম হ'ব পাৰে, তাতে প্ৰাকৃতিক পৰিৱেশটো ইমান ধুনীয়া, এখন নৈপৰীয়া ঠাই, গোটেই মায়াময় কুঁৱলী, ঠাণ্ডা দিনত গৰমত শীতল বতাহ, এই সকলোবোৰ ইমান মায়াময় যে এনেকুৱা লাগে যেন তাত তাত যেন কবিতা নিলিখাকৈ কবিতা ওলায়, গান নুশুনাকৈ যেন গান বাজি থাকে, বতাহত যেন বাঁহীৰ সুৰ অনবত ভাঁহিয়ে থাকে, ঠিক তেনেকুৱা এখন ঠাই মই পাইছিলো। অৱশ্যে এতিয়া সলনি হ'ল, এতিয়া নাই সেইখন ঠাই। সেই তেনেকুৱা এখন ঠাইত যেতিয়া আমিবোৰ ডাঙৰ হৈছিলো, কব নোৱাৰাকৈ মানুহৰ যিটো নেচাৰেল ইনষ্টিংক্ট, মানুহৰ যিটো প্ৰাকৃতিক যিটো প্ৰবৃত্তি, মানুহৰ যিটো আৱেগ অনুভূতি, তাত খুব সেউজীয়া আৰু খুব ধুনীয়াকৈ, খুব নিষ্পাপভাৱে তাত প্ৰস্ফুটিত হৈছিল। আৰু মোৰ ক্ষেত্ৰতো ঠিক তেনেকুৱাই হৈছিল। আমাৰ আৱেগবোৰ, কৈশোৰৰ প্ৰথম আৱেগ, কাৰোবাক ভাল লগা, কাৰোবাক কিবা এখন লিখা আৰু কিবা এটা পঢ়ি, উপন্যাস এখন পঢ়ি নিজকে তাৰ চৰিত্ৰৰ সৈতে তুলনা কৰা, তেনেকুৱা ধৰণৰ কিছুমান কল্পনা প্ৰৱণতা বা আৱেগ কিছুমান আমাৰ গঢ় লৈ উঠিছিল, আৰু যিখিনি মই অকপতে তাত স্বীকাৰ কৰিছো আৰু লিখিছো। আৰু আৱৰি সেই গ্ৰাম্য জীৱনৰ পৰা আহি মহানগৰীক জীৱনত যিটো যিটো কনফ্লিক্ট, যিটো দ্বন্দ্ব বুলি ক'ব পাৰো, বোধ কৰো সেই দ্বন্দ্বটোক খুব ন্যায্যতা দিয়া হৈছে উপন্যাসখনত, সেই কথাটো পাঠক হিচাপে মই এতিয়াও দ্বন্দ্বত থাকো। মই বৰ অসহায় অনুভৱ কৰোঁ মাজে মাজে, মোৰ এনেকুৱা লাগে মই যেন ইয়াতে মই হাবি এখন বনাই ল'ম, মই যেন মোৰ ড্ৰয়িং ৰুমটোতে এসোপা গছ ৰুই দিম, মোৰ বেডৰুমটোত যেন এসোপা লতা বগাবলৈ দিম, এজাক চৰাই তৰাই পুহি থৈ থ'ম ভিতৰত, মানে সেই লাগে। মই খুব অসহায় অনুভৱ কৰোঁ, ভিৰৰ মাজতো অকলশৰীয়া হৈ যাওঁ এই মহানগৰত। কেতিয়াবা এনেকুৱা লাগে ৰুমৰ ভিতৰত বহুদিন মই সোমাই থাকোঁ, ওলাই নাযাওঁ, কলকো ওলাই নাযাওঁ, কেৱল ভিতৰত সোমাই থাকোঁ। আৰু এনেকুৱা লাগে এইখনটো মোৰ পৃথিৱী নাছিল, ইমান যান্ত্ৰিক, ইমান কৃত্ৰিমতা, আৰু তেতিয়া মই ক'ৰবালৈ গুচি যাওঁগৈ, ক'ৰবালৈ গাঁৱলৈ গুচি যাওঁ, ক'ৰবালৈ দূৰলৈ ফুৰিবলৈ গুচি যাওঁ, মানে সেই বস্তুটো মোৰ থাকি গ'ল। আৱৰি যেনেকৈ গাঁৱৰ পৰা আহি মহানগৰত তাই হোষ্টেল জীৱনত বা মহানগৰীক জীৱনটোত তাই যিদৰে নিজকে অনুভৱ কৰিছিল, খুব নিঃসংগ অনুভৱ কৰিছিল, খুব অকলশৰীয়া অনুভৱ কৰিছিল, সেই নিঃসংগতা আৰু একাকীত্ব মোৰ মাজতো থাকি গ'ল, এতিয়াও নগ'ল। আৰু সেইটো সেইবাবে চাগে মই কেতিয়াবা ভিৰৰ মাজতো বাট হেৰুৱাই পেলাওঁ, ভিৰৰ মাজতো মই চিনাকি বাটটোকো মই পাহৰি যাওঁ, চিনাকি জেগাখিনিও মোৰ অচিনাকি হৈ যায়। আৰু এইটো হয়তো মোৰ বেমাৰো হ'ব পাৰে, মই নাজানো, মই খুব বেছি কৃত্ৰিমতাত মই অভ্যস্ত হ'ব নোৱাৰো, উশাহ ল'ব নোৱাৰো। মই যেতিয়া গম পাওঁ যে সন্মুখত থকা মানুহজন বা মানুহগৰাকী বা পৰিৱেশটো আন্তৰিক নহয়, অকৃত্ৰিম নহয়, কি এটা মানে কৃত্ৰিম আৰু এটা দেখুওৱা হৈ আছে, তাত মই থাকিব নোৱাৰো বেছি সময়, তাৰ পৰা মই পলাবই লাগিব, আৰু যিকোনো উপায়েৰে পলাব লাগিব, সেয়া মানুহেই হওক কিবা মিটিঙেই হওক, মই তাত বেছি সময় থাকিব নোৱাৰো। মই খুব নেচাৰেলি, খুব আন্তৰিকতাৰে মই সকলোতে থাকিব বিচাৰো। মই ভাবো মই বেছি সময় মুখা পিন্ধি থাকিব নোৱাৰো, এনেকুৱা ধৰণৰ ফৰ্মেলিটি থাকিব লাগে কেতিয়াবা, মই জানো মিটিং মাতাং ক'ৰবাত এইবিলাকত থাকো আৰু, কিন্তু এনেকে মই নোৱাৰো। আৰু সেইকাৰণে চাগে মই, মোক চবে, মোৰ লগৰবিলাকে গালি পাৰে যে তই ইমান ৰেষ্টলেছ, তই এই আহিলি, এই গুচি গলি, এই মাত্ৰ আছিলি গুচি গলি। এবাৰ মোৰ মনত আছে বিবেকানন্দ কেন্দ্ৰৰ এখন মিটিং হৈছিলে, অকণমান সময় তুমি বহিলাহি,
মানে বিশেষ এটা বিষয়ৰ এখন মিটিং আছিলে, তাৰপিছত হঠাতে তুমি নাই, নাই মানে নাই, একেবাৰে নেদেখিলো আৰু, খুব বেছি 15 মিনিটমান আছিলা। ৰাতি যেতিয়া ফোন কৰি সুধিছিলো তুমি ক'ত হেৰাই থাকিলা, এই মোৰ মন নগ'ল। ইমান মানে কি ক'ম, ইমান ইনচেণ্ট, ইমান এটা নিষ্পাপ স্বীকাৰোক্তি, মোৰ মন নগ'ল। আৰু মনন শৰ্মা, সেইটোৱেই হয়তো এটা খুব খুব বিশেষ কথা তোমাৰ মাজত থাকে, জোৰ কৰি মই কাকো ভাল পাব নোৱাৰো, জোৰ কৰি মই কাকো একোতে থাকিব নোৱাৰো। যদি মোৰ কাৰোবাক ভাল লাগিছে কথা শুনিবলৈ, মই ৰাতিটো হাৰ পাই থাকিব পাৰিম, মই থাকিব পাৰিম। যদি মোক আকৰ্ষণ কৰিব পৰা নাই, মোৰ ভিতৰৰ পৰা ভাল লগা নাই, মই নোৱাৰো। যিমান ডাঙৰ পণ্ডিতেই নহওক, যদি তেওঁ কমিউনিকেট কৰিব পৰা নাই মোৰ সৈতে, মোৰ ভিতৰৰ মানুহজনীৰ সৈতে, তেতিয়াহ'লে মই তাত কেতিয়াও নাথাকো, যিমানে যি নকওক। হয়তো সেইকাৰণে চাগে সেইদিনা তেনেকুৱাই কিবা এটা হৈছিল, যিটো মানে এই যিটো অকৃত্ৰিম তোমাৰ আচৰণ, তোমাৰ জীৱনৰ প্ৰতি যিটো অকৃত্ৰিমতা, হয়তো সেইটো এটা কাৰণ হ'ব পাৰে যে বিনা দ্বিধাই আমি তোমাক তুমি বুলি বন্ধুৰ দৰে আমি কথা পাতিব পাৰো, কেতিয়াবা আমি হয়তো মন বেয়া লাগিলেও তোমাৰ লগত ভগাই ল'ব পাৰো। গতিকে এই কথাটো বহুতৰ মাজত হয়, তুমি সামাজিক মাধ্যমে কোৱা বা সকলোৰে মাজত, হয়তো এই কথাটোৰ কাৰণে মনালিছা শইকীয়া অকণমান বিশেষ, আৰু হয়তো সেই কথাটোৰ কাৰণে মই আজি কথা পাতো আহকত তোমাৰ সৈতে কথা পাতিবলৈ লৈছো বা কথা পাতি আছো। মনালিছা বা, তুমি এটা কথা অলপতে কৈছিলা, কথাৰ মাজত কৈছিলা যে হঠাতে তুমি ক'ৰবালৈ গুচি যোৱা, তোমাৰ এটা খুব সাংঘাতিক এটা অভিজ্ঞতাৰ আছে মুনিন বৰকটকী সন্মান পোৱাৰ পিছত। সন্মান পাই মানুহে কি কৰে, সন্মানৰ টকা যেতিয়া পায়, আৰু সেইটো এটা মই ভাবো প্ৰথম পৰ্যায়তে পোৱা, এইটো এটা বৰ ডাঙৰ স্বীকৃতি আৰু নহয় জানো। কিন্তু তুমি কৰিলা বেলেগ এটা কাণ্ড, মোৰ দৰ্শকে হয়তো জানিবলৈ বিচাৰিব, অকণমান সেই বিষয়ে কোৱাচোন। আচলতে কি জানা, সেইটো সময়ত মই যে বঁটা চটা পাম একো ভাবা নাই আৰু। যেতিয়া হঠাৎ গম পাই গলো বঁটা পালো, মোৰ চিধা মানে পইচাটো পুনৰ জন্ম লৈ তেজিমলাই, এই কিতাপখনৰ কাৰণে মনালিছা শইকীয়াই মুনিন বৰকটকী, সন্মানীয় মুনিন বৰকটকী এৱাৰ্ডটো পাইছিল। তাৰপিছত মোৰ লগত মণিকুন্তলা ভট্টাচাৰ্যও পাইছিলে। তাৰপিছত আমাৰ তেতিয়া পটাৰ মূল্যটো অকণ কম আছিল, 25,000 টকা দুগৰাকীৰ মাজত ভাগ কৰি দিয়া হৈছিল। মই নাজানো আৰু, মই যেতিয়া কাংকান মানে মোৰ ছোৱালী তেতিয়া 2.5 বছৰ মানে হৈছে, এতিয়া মোৰ কথা হ'ল কি, মোৰ ভণ্টি দিল্লীত পঢ়ি আছে, মই তাইক মোৰ লগৰ এজনীৰ লগত ফোন কৰিলো যে তোৰ তালে যাম, পইচা পাইছো মই, আমি মানে লগৰজনীয়ে মই ছেকেণ্ড ক্লাছত যাম ট্ৰেইনৰ, আমি দিল্লীত গৈ ঠিকছে বজাৰ কৰিম, ভণ্টিৰ তাত থাকিম, থকাটো খৰচ নাই, আৰু বজাৰ চজাৰ কৰি আমি ঘূৰি আহিম, আৰু মোৰ ওচৰত ইমান পইচা আছে, 12,500 টকা ধেমালি নেকি। তেনেকে মই শাহুক মৰাণৰ পৰা মাতি আনিলো মোৰ ছোৱালী চাবৰ কাৰণে। তেতিয়া মোবাইল চোবাইল নাছিল আৰু দেই, 2004ৰ কথা কৈ আছো মই, মোৰ তেতিয়া মোবাইল নাই। যেতিয়া আমি ছেকেণ্ড ক্লাছত গৈছো আকৌ 500-500 টকা টিকেট, তেতিয়া ৰাজধানীটো যোৱা নাই, পইচা বেছি খৰচ হ'ব বুলি এনি এক্সপ্ৰেছ নে কিবা এখন আছিলে। গৈ পাই যেতিয়াই গোচাই গাঁও পাৰ হলো, মোৰতো সন্ধিয়া হোৱাৰ লগে লগে উচুপনি বাঢ়িব ধৰিলে, ছোৱালীজনীলে মনত পৰিছে কি কৰিলো এয়া, মই এবাৰ বাটাত নে কত দৌৰ মাৰিলো। মনোৰমে একো কৰা নাই, মনোৰমে কৈছে যে তোমাৰ লগৰজনীও যাব, আৰু মোৰ ভণ্টি দিল্লীত পঢ়িয়ে আছে ন, দিল্লীত তাই থাকেই, মনোৰমে ভাবিছে তাতে থাকিব, অলপ ফুৰি আহক, আৰু বঁটা চটা পাইছে, মন ভাল লাগিছে, এনেকে ভাবিছে আৰু। এনেকুৱা কাহিনী বহুত আছে। গলো, গৈ গোচাই গাঁও পাৰ হোৱাৰ পিছৰ পৰা মই কান্দিব আৰম্ভ কৰিছো। তাৰপাছত পাটনাত দৌৰি গৈ এটা পিছত ফোন কৰিলো, মই মনোৰমে ফোনটো নধৰিলে লেণ্ডলাইন, সেইটো এটা মোৰ টেনচন হ'ল। যি কি নহওক, দুদিনৰ মূৰত গৈ যেতিয়া দিল্লীত পালো, ভণ্টি ৰৈ আছে ষ্টেচনত, তাই আহিলে আমাক নিবলৈ, তাই ৰুমলৈ গলো, গা পা ধুই তাইক সুধিলো যে তোৰ ওচৰত কিবা ট্ৰেভেল এজেঞ্চি আছে নেকি, তাই কৈছে আছে, কিয় মই বলছো, গৈ পেলাই সেই তাৰ এদিন থাকি তাৰ পিছদিনা ফ্লাইটৰ টিকেট এটা কাটি গুচি আহিলো, 8,000 টকা পৰিলে। যাওঁতে 500 টকাত গলো, আহোঁতে 8,000 টকাত গলে, আৰু খালি ভণ্টি সিফালে পৰা মনোৰমক ফোন কৰি দিছে যে তাইক গৈ আছে, পাগলৰ কিবা জগ উঠিলে, সেয়া আৰু মোৰ পইচাকেইটা তেনেকেই গল, না বজাৰ হ'ল না কিবা হ'ল, আৰু মোৰ গুচি গল। সেয়া বহুত আছে, কেনেকুৱা হৈছে, মোৰ স্কুলত চাকৰি কৰি থাকোতেও লোন লৈ পেলাই মই গোটেই পইচাবোৰ বেগত লৈ লৈ ঘূৰি ফুৰো, এই কাপোৰ কিনো। মই যেতিয়া জাতীয় বিদ্যালয়ত চাকৰি কৰিছিলো, মই প্ৰথম দৰমহা পাইছিলো 2,000 টকা, আৰু মই শাৰী এখন কিনি দিলো 2,200 টকা,
বুঝা। তারপর এটা মূর পয়সা নাই হাতত, বাকিখিন পয়সা কোপা পাম কি করিম এটা স্যারহত কিছু ফুরা, স্যার মূর 200 টাকা বেশিকে লাগিছিল, কি কইলা তুমি পয়সা? বুঝা 2200 টাকা দি হারিয়ে কোন কিনি দিল, কিন্তু এবার নাভাবিল যে কেলে কিনব লাগে বাকি। মানে জীবনত এনেকা কাম মই বহুত করে পাইছো, ইনস্ট্যান্ট সিদ্ধান্ত জীবনত আরো এনেকে করে পাও, বেয়াও নালাগে সেইটো সময় ভালেই লাগে। এনেকে এবার লোন ললো, সবে লোন লৈছিলে স্কুলের, সবে কই সবে ঘর বনাব লোন লৈছে, কম্পিউটার কিনিব লোন লৈছে, ময়ো লোন ললো। লোন তো লৈ পেলাই ইমান পয়সা গণিব নোৱাৰো, ব্যাংকের ম্যানেজারে গোটে পয়সাবোর এখোপা একেলগে দিয়ে দিলাম, মত ইমান পয়সা গণিব নোৱাৰো। মোক কৈছে আপনি গণি লক গণি লক, মই চুক এটাত বহি লৈ পেলাই ধাম ধুম গণিব আরম্ভ করতে, তেতিয়া সেই অখিল অখিল রঞ্জন দত্ত, এটা ইউনিভার্সিটি প্রফেসর, তেওঁৰ ওয়াইফে জাতীয় বিদ্যালয়ত চাকরি করেছিল, তেওঁ কৈছে মনে হচ্ছে তুমি চুকত বহি কি কৰিছা? মই কৈছো ইমান পয়সা দিয়ে দিছে, মই এটা গণিব পৰা নাই। দিয়া মই গণি দিওঁ, গণি দিলে সেইখিনি পয়সা লৈ মই প্রথম কামটো কৰিছো, মই ৰেৱতীত চাহ থকা চাওমিন খাইছোহি, তারপর মই এখন যোগাৰ কিনিছো, মনৰ মোক এতিয়ালৈকে কোৱা নাই মই লোন লৈছো, মোৰ বিৰাট নিজকে ধনী ধনী লাগিছে, মোৰ ইমান পয়সা আছে। হঠাৎ মই চাকৰি এৰি দিলো তাৰ অলপ দিনৰ পিছত, দৰমহাৰ পৰা কাটি থাকে আৰু, তেতিয়াহে মনোৰমে গম পাইছে যে মই এটা লোন লৈ থৈছো, তাৰ বাকীখিনি সেই লোনটো মাৰি লয় আৰু। পিছত মই বদমাচি কৰিছিলো, বদমাচি মানে কি আৰু, এনে তেনেকুৱাই আৰু, কি কৰিব, মন মন গৈছিল সেই মুহূৰ্তটো, হয়তো মন গৈছিল গতিকে তুমি কৰি পেলাইছা, কৰি পেলাইছো আৰু। মই জানো মনে যাব উভতি চাবৰ কাৰণে যে ইমানবোৰ কথা তোমাৰ আছে, আৰু বৰ্তমানটোতো তোমাৰ তোমাৰ এনেকুৱা হয় এতিয়া ফেচবুকত তুমি ৰমেশ বাবুৰ কথা যেতিয়া লিখি আছিলা মানে লকডাউনৰ প্ৰথম পৰ্যায়ৰ পৰাই, ৰৈ থাকো আজিবা কি হয়, আজিবা কি লিখে, মানে সেই কথাটো ধৰি লোৱা আমাৰ যিবোৰ পৰম্পৰাগত শৈলীত জীয়াই থকা মানুহ সেইসকলৰ কাৰণে হয়তো মনালিছা শইকীয়া এটা আশ্চৰ্য জীৱন এনেকৈও জীয়াব পাৰিলে, কিন্তু যিটো হয়তো সন্তুষ্টি তোমাৰ আছে, তুমি এনেকৈ নাথাকিলে তুমি বহুত কষ্ট পালাহেঁতেন হয়তো। বহুতে ভাবিছিলে দেই ৰমেশ বাবু এইটো কোন আকৌ ওলালে, মানে বহুতে বহুতক মোৰ লগৰবিলাকক সোধে এইটো কোন মানুহ মনালিছাৰ লগত, এইটো কিবা আছে নেকি, কোন ৰমেশ বাবু, এইটো মনোৰম দা যেনটো নালাগে মাজে মাজে, আকৌ মাজে মাজে মনোৰম দা, মনোৰম দাই কমেন্টো দিয়ে তাতে, তাতে কমেন্টো দিয়ে, মোক যে মিক্সাৰ জীৱ এটা বোলো, যিটো অলপ মনোরম অলপ কোনোবা অলপ কোনোবা, এটা মিক্সাৰ জীৱ এটা বনাই লৈছো এনেকে বুলি কওঁ, তেওঁকে লিখি থাকো আৰু। আৰু যি মই ধৰা ছবি এখন চালো ৰাতি, কেতিয়াবা মই খুব ছবি চাওঁ, ছবি চাওঁ মানে পেইণ্টিংবোৰ চাওঁ, পেইণ্টিংবোৰ চাওঁতে মই এখন বেলেগ জগতলৈ গুচি যাওঁ, গান এটা শুনিলো বেলেগ এখন জগতলৈ গুচি যাওঁ, সেই অনুভৱবোৰ কাৰোবাক শ্বেয়াৰ কৰিব মন যায়, কাৰোবাক ভগাই ল'বলৈ মন যায়, কিন্তু কাৰ লগত ভগাম মই, মই এটা মোৰ এটা অস্তিত্ব সদায় লগত থাকে, কোন অস্তিত্ব কি হয় মই নিজেও নাজানো, হয়তো সেই অস্তিত্বটোৰ সৈতে মই কথা পাতো অকলশৰীয়া সময়ত, মই ভগাই লওঁ, তেনেকৈ চাগে ৰমেশ বাবুৰ সৃষ্টি হ'ল হ'ব পাৰে। সেলফ ওয়ান বা সেলফ টু, তাৰে কাৰোবাক তুমি ৰমেশ বাবু হিচাপে ভাবি লৈছা? তেনে ভাবি লৈছো, এটা গঢ়াত কি আপত্তি, আমিতো এজন মানুহৰ মাজত সকলো নাপাও ন, আজি মোৰ সকলো মোৰ মোৰ স্বামীৰ সকলো ভাল লাগিব বুলি কথা নাই, বা মোৰ সকলো তেওঁৰ ভাল লাগিব বুলি কথা নাই, কেতিয়াবা এনেকুৱা হয় যে মই যিটো সময়ত কিবা এটা বিচাৰিছো হয়তো তেওঁৰ হয়তো সেইখিনি নাই, বা তেওঁ বিচৰাখিনি হয়তো মই দিব পৰা নাই, কিন্তু এনেকুৱা আমাৰ কিন্তু কল্পনাত কিন্তু আমাৰ যি থাকে আমি আকৌ তেওঁক সদায় নিজৰ ধৰণে গঢ়ি ল'ব পাৰো, আৰু সেইটোৱে এটা মজা, সেইকাৰণে সেইটো ৰমেশ বাবু তেনেকুৱা এটাই, পৃথিৱীত হয়তো ৰমেশ বাবুৰ নিচিনা মানুহ নাথাকিবও পাৰে, থাকিবও পাৰে। হয়, আমি মনালিছা ভাল পোৱাৰ কথা পাতিম, প্ৰেমৰ কথা পাতিম, আৰু বহুত তেনেকুৱা ধৰণৰ কথা আমাৰ পাতিবলগীয়া আছে, কিন্তু মই অকণমান লিখাৰ সম্পৰ্কে কথা দুটামান পাতি ল'ব বিচাৰিছোঁ। জীৱনৰ প্ৰথম লেখাটোৰ কথা তোমাৰ মনত আছেনে, কেতিয়া লিখিছিলা? মই দিচাংমুখত থাকোঁতে লিখিছিলোঁ ক্লাছ ছেভেনত, এটা কবিতা বানপানী বুলি, আৰু বানপানী খুব হৈছিল, আমি মথৰিত আছিলোঁ, মানুহবিলাকৰ কষ্ট দেখি সেইটো লিখিছিলো, প্ৰকাশ হৈছিলে মানে, কিন্তু তাৰ আগতে সৰু সৰু লুকাই লুকাই কবিতা লিখিছিলো, মাহঁতে বহীবিলাক দেখিছিল লুকাই থৈ দিয়া বহীবিলাক পাইছিলে, আৰু বাকী চিৰিয়াছলি মই সাহিত্য জগতত প্ৰৱেশ কৰো কটন কলেজত 93ত পঢ়িবলৈ আহি, প্ৰান্তিকত যিটো গল্প প্ৰকাশ হৈছিল ভৱেন্দ্ৰনাথ শইকীয়াৰ থাকোঁতে সেইটো আছিলে, তাৰপাছৰ পৰা আহিলে কটনত ভাগ ললো কলেজ উইকবিলাকত, মানুহে গম পোৱা হলে লেখা মেলা কৰা ছোৱালী এজনী আছে বুলি। আৰু হয়তো কটনৰ পৰিৱেশটোৱে তুমি
ওলাই অহাৰ পিছত কটনৰ পৰিৱেশটোৱে আমাক তোমাক আমাক এনেকুৱা কিছুমান মানুহৰ সৈতে আমি ভাবো যে ইমান সহজে এনেকুৱা মানুহ এজনক আমি লগ পাই গলো নে প্ৰথম অৱস্থাত এনেকুৱা লাগে আৰু হয়তো সেই কথাটোৱে কোনোবাখিনিত উৎসাহিত কৰে অনুপ্ৰেৰণা দিয়ে লিখিবৰ কাৰণে আৰু তোমাৰ মাজত যিহেতু সেই লেখকত্বটো আছিলেই ইমান ভাল লাগিছিল প্ৰথম কটনলৈ আহি যেতিয়া জজ ফিল্ডত বুক ফেয়াৰ হয় লেখক বিলাকক দেখো ইমান দিনে কিতাপ পঢ়ি আছিলো মামণি ৰয়চম গোস্বামীক দেখো হোমেন বৰগোহাঁইক দেখো নীলিম কুমাৰক দেখো অটোগ্ৰাফ লবলৈ ঘূৰি ফুৰো কেনেকুৱা এটা মানে আমাৰ এটা আকুলতা প্ৰিয় লেখকজনক কাষত পাইছো সেই হেঁপাহ মানে এতিয়াও মানে শিহৰণ জাগে ভাবিলে আৰু এতিয়া যেতিয়া তুমি গ্ৰন্থমেলালে আহা তোমাকো তেনেদৰে অনুৰাগীয়ে আৱৰি ধৰে ধৰে কিন্তু মই বেছিভাগ মানে কি আৰু তেওঁলোক মোৰ বন্ধুৰ নিচিনাই হৈ যায় আৰু এতিয়া এতিয়াৰ সময়খিনি বেলেগ হৈ গ'ল আগতে ধৰা পাঠকে লেখকক খেদি ফুৰিছিল বা আমি ফুৰিছিলো কিন্তু এতিয়া আজি তোমাৰ ছচিয়েল মিডিয়া হোৱাৰ পৰা এনেকুৱা যে লেখক পাঠকৰ মাজলৈ নিজেই সোমাই যাব গৈছে এতিয়া এনেকুৱা নহয় যে এতিয়া লেখকগৰাকীক পাঠকে খুব সহজভাৱে আদান প্ৰদান কৰিব পাৰে মনৰ কথা ক'ব পাৰে যিটো আমি নাপাইছিলো সেইবাবে মই পাঠকসকলৰ লগত সাধাৰণতে মই এগৰাকী লেখক হিচাপতকৈ মই তেওঁলোকৰ লগত বন্ধুত্ব সম্পৰ্কটো স্থাপন কৰাত বেছি গুৰুত্ব দিওঁ তেওঁলোকৰ সৈতে কথা পাতিবলৈ আৰু তেওঁলোকৰ মনৰ কথা জানিবলৈ সেইবাবে মই বেছিভাগ তেওঁলোকৰ সৈতে বন্ধুত্ব বন্ধু হৈ থাকিবলৈ বেছি ভাল পাওঁ তুমি কটনৰ হোষ্টেলত আছিলা আৰু সেই সময়ৰ কটন আজিৰ কটনৰ মাজত বহুত পাৰ্থক্য যদিও এটা কথা মানে প্ৰজন্মৰ পিছত প্ৰজন্ম চলি আহে যে এবাৰ কটনৰ গেটেৰে সোমোৱাৰ পিছত জপনাৰে সোমোৱাৰ পিছত কোনো প্ৰাক্তন নহয় সকলো কটনীয়া গতিকে তোমাৰ মাজত হয়তো কটন কলেজৰ বিশেষ কিছুমান কথা এতিয়াও খুব বেছি সজীৱ হৈ আছে তাৰ মাজৰ পৰা কোনোবা তেনেকুৱা বিশেষ অভিজ্ঞতাৰ কথা তুমি ক'বা নেকি আমাৰ সময়খিনিহে ভাল সময় আমিয়ে আচল সময় মানে প্ৰত্যেক কটনীয়ানৰ সেই অনুভৱটো এটা কটনীয়ান হোৱাৰ যিটো অহংকাৰ সেই অহংকাৰ মোৰো আছে কিন্তু আমাৰ সময়ত কটনৰ কিন্তু খুব ভাল পৰিৱেশ কিছুমান মই দেখিছিলো লিখা মেলা ক্ষেত্ৰখনতে হওক বহুত নতুন চাম আজি যিসকলে মৃণাল কলিতা প্ৰাণজিৎ বৰা মৌচুমী কণ্ডলী বা তুমি আছে তুমি পিছত আহিছা যিসকলে লিখা মেলা কৰিছিল তেওঁলোকো হেমাংগ দত্ত সেইটো সময়তে বা অখিল আমি এইবোৰ চব একে সমসাময়িক আছিলো সেইটো সময়ত খুব ৰাজনৈতিকভাৱে বা লেখক হিচাপে বা লেখি লিখিব খুব সচেতন আছিল আৰু আমি ৰাজনীতিটো ৰাজনীতি নহয় ছাত্ৰ ৰাজনীতিৰ কিছুমান ৰূপো দেখিছিলো মই নিজেও আছিলো ইলেকশ্যনত মানে মই নিজৰ আমি যাক সমৰ্থন কৰিছিলো তেওঁলোকৰ হৈ প্ৰচাৰ চলাইছিলো তাৰ বাবদ কিছুমান ঘটনাও ঘটিছিল ঘটিবলগীয়া সেই বাতৰি কাকত পৰ্যন্ত পাইছিলে গৈ মোৰ নামত কিছুমান হুলস্থুলো হৈছিল ছাপৰ্ট কৰাৰ কাৰণে এনেকুৱা ধৰা এখিনি মানে এনেকুৱা হল ধৰা এদিন মানে এসোপা ল'ৰা আহি আমি যাক ছাপৰ্ট কৰিছিলো তেওঁ হাৰিলে আৰু যিটো পাৰ্টি জিকিলে তেওঁলোকে ৰাতি আহি পেলাই গোটেই হোষ্টেলটোত মানে সাদিনত তেওঁলোকৰ এগেইনষ্টত লিখা সাদিনখন ওলাইছিল তেতিয়া গোটেই হোষ্টেলৰ মানে দৰ্জা ঢকিয়াই ঢকিয়াই গেট ঢকিয়াই ঢকিয়াই সেই সাদিনবোৰ পেলাই থৈ গলহি তাৰপিছত আমি আৰু মোৰ নাম চিঞৰিছে মইতো ৰোৱা মানুহ নহয় মই ৰাতিয়ে 12টা বজাত মই হোষ্টেলৰ চুপাৰৰ দৰ্জা নক কৰিছো আৰু ছোৱালীবিলাকক তলৰ পৰা চিঞৰিছো যে কোনে অসভ্যালি কৰিছে আমাক বিচাৰ লাগিব মোৰ এতিয়াও সেই খোজৰ শব্দ মোৰ এতিয়াও কাণত বাজি থাকে তাৰে বহুতে মোৰ লগৰ এতিয়া ডি এছ পি হ'ল এছ পি হ'ল সেইবিলাকে সিহঁতৰো মনত আছে এতিয়া বহুত ডাঙৰ ডাঙৰ বিজনেছ উইমেন আমি চব ছোৱালীবোৰ ধপ ধপ ধপকে চাদৰকে হোষ্টেলৰ পৰা নামি আহিছে আমি তলত মিটিং গাইছো ৰাতি গোটেই ৰাতি উজাগৰে থাকি আমি বেলি ওলোৱাৰ লগে লগে গৈ প্ৰিন্সিপালৰ ঘৰ ঘেৰাও কৰিছো ঘৰ ঘেৰাও কৰাৰ পাছত আমাক তেওঁলোকে ক্ষমা খুজিব লাগিব মোৰ অৱস্থা একদম মানে সেইটো খুব অগ্ৰণী ভূমিকা এটা লৈছিলো ফলত মানে কি হ'ল চবেই মোক মানে দমদমি বাই বা এনেকুৱা ধৰণৰ বুলিয়েই অলপ দন্দুৰি চন্দুৰি বুলিয়েই জানিলেগে আৰু পিছৰ ফালে সেইকাৰণে ধৰা কটনত মানে তেনেকে মোৰ এটা পৰিচয় এটা হ'ল যে এইজনী বৰ মোক ছাৰ বা এনেকুৱা এজনী আছে বুলি কিন্তু প্ৰতিবাদ কৰিছিলো মানে সেই প্ৰতিবাদী সত্তাটো এতিয়াও থাকি গ'ল এতিয়াও কোনো ক্ষেত্ৰত কম্প্ৰমাইজ নকৰো যদি দেখিছো যে এইটো উচিত
তাক প্রতিবাদ করবলে এটা মাত এটা ভিতর পৰা এতিয়াও আহে আর যেটো অন্যায় তার বিরোধিতা করব পারো যেটো সত্য তার পক্ষত থাকিব পারো সেখিনি কিন্তু এতিয়াও একই ধরনের আছে কটনের প্রায় পোয়া সেখিনি আমি আৰু এতিয়াৰ বিষয়লৈ আহিছো কটনক লৈ যেতিয়া মানে এনেকুৱা হয় সংবাদ মাধ্যমত কটন কলেজৰ পতন হৈছে বা কটনৰ ফলাফল নিম্নগামী হৈছে এনেকুৱা ধৰণৰ খবৰবিলাকে আজিকালি খুব প্ৰাধান্য পোৱা দেখা যায় কিন্তু কটন কলেজ কেৱল ৰিজাল্টৰ কাৰণে নে বা মই তোমাৰ পৰা আচলতে এইখিনি বিষয়ত এটা মন্তব্য আশা কৰিছোঁ এগৰাকী কটনিয়ান হিচাপে কটনক জনা এগৰাকী হিচাপে আৰু যিসকল কটনৰ সৰু সৰু ল'ৰা ছোৱালী যিখিনি তেওঁলোক হতাশ হয় এনেকুৱা এনেকুৱা যেতিয়া খবৰ কাগজেই হওক বা ইলেক্ট্ৰনিক মাধ্যমত যেতিয়া এই কথাবোৰ চৰ্চা হয় গতিকে মই আশা কৰিছোঁ এই বিষয়ত তোমাৰ মন্তব্যটোৱে বোধ কৰোঁ তেওঁলোকক উৎসাহিত তুমি কি ক'বা এইটো বিষয়ত কটন অসমীয়াৰ আবেগ আৰু কটন বুলি ক'লে এটা আবেগ কটনত পঢ়িবলৈ অহাটো এটা আবেগ কটনিয়ান হোৱাটো এটা আবেগ আৰু মই ভাবো যে কটনিয়ান বিলাক কেৱল এখন মাৰ্কশ্বীট লৈ অহা ছাত্ৰ নহয় গধুৰ মাৰ্কশ্বীট লৈ অহা ছাত্ৰই নহয় বা ৰিজাল্টৰ কথা মই বেলেগকে থৈছো ৰিজাল্ট কেতিয়া কয় যেতিয়া হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট দিয়ে সেইটো সময়ত অকমান হুলস্থুল কৰে কাৰণ এতিয়া তুমি চাব গলে ইমান জুনিয়ৰ কলেজৰ গোটেই অসমত ভৰ্তি হৈ গৈছে সেইটো সময়ত এতিয়া হায়াৰ ছেকেণ্ডেৰী বৰ বেছি ৰিজাল্টত কটনত গুৰুত্ব দিয়াটো উচিত বুলি মই নাভাবো কিন্তু তাৰ ওপৰঞ্চি যদি আমি চাওঁ কিমান ধৰণৰ অধ্যয়ন চক্ৰ বা বেলেগ বেলেগ ধৰণৰ কোনো ধৰণৰ ৰাজনৈতিক দিশত প্ৰতিবাদ কৰা বা তৰ্ক প্ৰতিযোগিতা আদিবিলাকত ৰাজনৈতিকভাৱে সাংস্কৃতিক অনুষ্ঠান নবীনৰ দৰে আছে যিসকলে লেখক লেখিকাক নতুন তৰুণ লেখক লেখিকাক উৎসাহ দিয়ে এই সকলোবোৰ মিলিহে কটনিয়ান কটনিয়ান মানে এখন গধুৰ মাৰ্কশ্বীট বা চাৰ্টিফিকেট নহয় এটা এজন অসমীয়া এজন এজন সম্পূৰ্ণ নাগৰিক এজন সম্পূৰ্ণ মানুহ গঢ় লৈ উঠাৰ যিটো প্ৰক্ৰিয়া এই কটনতে কিন্তু সেইটো পোৱা যায় মানুহে আচলতে বাহিৰ যি কটনিয়ান নহয় সি সেইটো আবেগ অনুভৱ কৰিব নোৱাৰে আৰু সেইবাবে তেওঁলোকে বাহিৰৰ পৰা হয়তো ক'ব পাৰে যে এনেকুৱা কিন্তু তাত থকা হয় কিছুমান তেওঁলোকে বেলেগ ধৰণৰ অসুবিধা ভুগিছে হয়তো হোষ্টেল হয়তো ভাগি ছিগি গৈছে হয়তো আগৰ নিচিনা হোষ্টেলবিলাকত সুবিধা নাই কিন্তু তাৰ মাজতো আজি বহুত ল'ৰা ছোৱালী বহুত ভাল কাম কৰি আছে অনুৰাগ হয় নাম ডাঙৰ শিলৰ সাঁকো সংৰক্ষণৰ কাৰণে এজন কটনিয়ানে এতিয়া এই মুহূৰ্ততো কাম কৰি আছে আজি তুমি অনুৰাগ শইকীয়া ৰাহুল গৌতম সিহঁতে কিন্তু ভাল কাম কৰি আছে সেইবাবে মই ভাবো যে এইটো এটা বেলেগ ধৰণৰ আবেগ সি যি এই কটনৰ লগত জড়িত নহয় তেওঁ সেইটো আবেগ বুজি নাপাব আৰু সেইবাবে পটকে কৈ দিলে আচলতে নহয় কথাটো আৰু শুনা মই কওঁ তৰুণ যিবিলাক কটনিয়ান তেওঁলোকে যদি ভাবে যে আমাক কোনোবাই ঠাট্টা কৰিব পাৰে তেওঁলোক বিচলিত হব পাৰে কিন্তু ভাবো যে নিজৰ ভিতৰৰ স্থিতিটো মজবুত ৰাখা আৰু যে কটনিয়ান যে সদায় অসমৰ চিন্তাৰ মেৰুদণ্ড জাতীয় সত্তাটোৰ মেৰুদণ্ড সেইটো কিন্তু প্ৰতিপন্ন কৰি থাকিব পাৰিবই লাগিব সত্যবান দূৰ হৈ নাযাবা মই আচলতে তোমাৰ গোটেই কিতাপবিলাকৰ বিষয়তে সুধিবলগীয়া বহুত কথা আছে কিন্তু এই কথাটোৰ লগত এই যিটো মানে যুৱ প্ৰজন্মৰ আবেগ অনুভূতিক আঘাত কৰিলে কেনেকুৱা এটা পৰিস্থিতি হ'ব পাৰে বা তেওঁলোকৰ মানসিকতাৰ যিবোৰ কথা অকণমান সত্যবান দূৰ হৈ নাযাবাৰ মাজত আমি তেনেকুৱা এজন যুৱকক বিচাৰি পাওঁ কোনোবাখিনিত সেই আবেগ সেই চূড়ান্ত অভিমান নহয় জানো গতিকে সত্যবান আমাৰ মাজতেই থাকে কিন্তু তুমি সত্যবানক কিদৰে বিচাৰি উলিয়াইছিলা কাৰণ মই বিশ্বাস কৰোঁ যে সত্যবানক তুমি খুব ওচৰৰ মানুহ পাইছা কথাটো হল কি যেতিয়া মই আন্দোলিত আকাশ লিখিলো ছোৱালীবিলাকে মোক কৈছিল আপুনি ইমান মানে মামনিৰ কথা লিখিলে ইমান দুখ লাগিলে আৰু যেতিয়া সত্যবান লিখিলো তেতিয়া ল'ৰাবিলাকে মোক কয় আপুনি আমাৰ ল'ৰাবিলাকৰ মনৰ জগত কেনেকৈ জানিলে আপুনি কেনেকৈ গম পালে আমি কি কথা পাতো আমি কেনেকৈ ঘূৰি ফুৰো কেনেকৈ আড্ডা দিওঁ কেনেকৈ গম পালে তেতিয়া মই কৈছিলো যে নহয় মোৰ ভাইটি এজন আছিলে তাক মই দেখিছিলো তাক মই অধ্যয়ন কৰিছিলো তাৰ লগৰবিলাকৰ মনবোৰ মই পঢ়িছিলো
আৰু মোৰ নিজৰ বহুত যুৱকৰ লগত, তৰুণ যুৱকৰ লগত মই মতামত বিনিময় কৰিছিলো। কেতিয়াবা এনেই আড্ডা মাৰি থাকো ক'ৰবাত, হয়তো কমাৰ্চৰ ওচৰত আড্ডা দি তাতে একাপ চাহ খালো। সেইটো যিটো বেছিভাগ নাৰীয়ে হয়তো মোৰ বয়সৰ মানুহে নকৰে, কিন্তু মই ফুটপাথতে ধৰা জিন্স এটা বহি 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 গলো আৰু তাতে চাহ একাপ বা গজা এটা লৈ সিহঁতৰ লগতে বহি একেলগে খালো। কেতিয়াবা হয়তো কোনোবা ভাং খাই থকা নদীৰ পাৰত আন্ধাৰে মুন্ধাৰে যুৱক বিলাকৰ মাজত মনে মনে শুনি থাকোগে সিহঁতৰ কথাবিলাক, কেনেকৈনো কি কথা পাতি আছে। ঠিক তেনেকৈ সেই সেই বস্তুটো আচলতে মই ল'ৰা ছোৱালীবিলাকৰ কালৰ কথা পাতি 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 অবজাৰ্ভ কৰি কৰি মই এটা কথা গম পাইছিলো যে কোনো বেয়া বুলি কোৱা ল'ৰাটোও বেয়া নহয়। আচলতে আমি সমাজে যাক তাক কওঁ যে সেই ল'ৰাটো চাচোন চুৰিডাল বান্ধি লৈছে, কাণফুলি পাত পিন্ধিছে, টেটুটো বনাইছে, তাক যে আমি এটা নিগেটিভ এটা বুলি লৈ লওঁ, কিন্তু সেই ল'ৰাটোৰ মনটো আমি পঢ়ি চাইছোনে, বা সেই ল'ৰাটোৰ যে বেলেগ কিছুমান ক্ষমতা আছে, সি হয়তো ভাল ফটো তুলিব পাৰে, ভাল ছবি আঁকিব পাৰে, ভাল গীটাৰ বজাব পাৰে, ভাল কিছুমান আলোচনা কৰিব পাৰে, আমি সেই দিশটোলৈ কিয় নাচাওঁ? আৰু সেই তাৰে ফলশ্ৰুতিত সত্যবান দূৰ হৈ নাযাবা। আৰু যুৱক চেমে সঁচাকৈ সুৰ কিতাপখন আদৰি ল'লে এতিয়াও পঢ়ি থাকে মানুহে, আৰু সেইটোৱে মোৰ বাবে লেখকৰ বাবে এটা প্ৰাপ্তি বুলি ভাবো যে তেওঁলোকে ভাল পাইছে যাক উদ্দেশ্য কৰি মই লিখিছিলো কিতাপখন। মামনিৰ কথা কলা যেতিয়া আন্দোলিত আকাশৰ প্ৰশ্ন মোৰ আছিলেই, গতিকে আন্দোলিত আকাশৰ বিষয়লৈ আহিছো। এটা এটা অতি সংবেদনশীল বিষয়লৈ তুমি আন্দোলিত আকাশ লিখিছা। আন্দোলিত আকাশৰ মামনিয়ে অনেকক কন্দুৱাইছে, সকলোৱে হয়তো বিচাৰে যে মামনিৰ এটা ভাল দিশত মামনি আগবাঢ়ি যাওক, মামনিৰ লগত ভাল কিবা এটা হওক, আৰু সকলো কথা ভবাৰ ধৰণেৰে নহয়। আৰু সেই কামটো হয়তো কৰিবলৈ গলে সেইটো এটা আৰোপিত এটা কথা হ'লহেঁতেন, হয়তো সেইটো এটা কথা যে আন্দোলিত আকাশ মানুহৰ ইমান ওচৰ, কান্দিবলৈকে আন্দোলিত আকাশ মানুহে পঢ়ে, এবাৰ নহয় দুবাৰ নহয় কেইবাবাৰো কান্দিলো। কান্দিবলৈ মানে সত্যৰ পৰা কোনো পলাব নোৱাৰে। এতিয়া মই যেতিয়া মামণিৰ এগৰাকী সুস্থ ছোৱালী যেতিয়া অসুস্থ হৈ তাই মানসিক ভাৰসাম্য হেৰুৱাই গৈ পেলাইছিল, তেতিয়া মানুহে মোক গালি পাৰিছিল বহুতে যে কিয় আপুনি ছোৱালীজনীক পাগল কৰিলে, কিয় আপুনি তাইক ভালকে নাৰাখিলে। তেতিয়া মই কৈছো যে আমি সত্যৰ পৰা পলাব পাৰিম জানো, এনেকুৱাতো বহুত কাহিনী আছে। আমি কিয় এখন সদায় এনেকুৱা এখন পৃথিৱীত জীয়াই থাকিবলৈ বিচাৰ ভাবি ভাল পাওঁ য'ত সকলো ভালেই হয়? আৰু যেতিয়া মই দেখিলো মানসিক যিটো স্বাস্থ্য, সেই স্বাস্থ্যটোৰ গুৰুত্ব তেতিয়ালৈকে মই উপলব্ধি কৰা নাছিলো, যেতিয়ালৈকে মামণি নামৰ চৰিত্ৰটোক মই আৱিষ্কাৰ কৰা নাছিলো। যেতিয়া মই আৱিষ্কাৰ কৰিলো মানসিক স্বাস্থ্য সম্পৰ্কীয় কিতাপ পঢ়িবলৈ ললো, ডাক্তৰৰ সৈতে আলোচনা কৰিলো, চিকিৎসালয়লৈ গৈ মই মানসিকভাৱে অসুস্থ ৰোগীসকলৰ সৈতে মই মোৰ মত বিনিময় কৰিলো, তেতিয়া মই দেখিলো যে আমাৰ সমাজত পগলা পাগলী এইবুলি আমি অস্পৃশ্য কৰি ৰখা মানুহবিলাকো যে একো একোটা বেমাৰৰ চিকাৰ, সেই বাৰ্তাটো কিন্তু আমি এতিয়াও দিব পৰা নাই। পৰিয়ালে ভয়তে হওক লুকুৱাই থয় বা সমাজখনেও তেওঁক গ্ৰহণ নকৰে, সেই মানসিক স্বাস্থ্যৰ বাৰ্তাটো কিন্তু দিবলৈ যত্ন মই কৰিছিলো। আৰু তাৰ বাবে বিভিন্ন ধৰণৰ কিতাপ পঢ়ি তাত মই কিছুমান কথাও লিখি দিছিলো যে মানুহ কিয় মানসিকভাৱে ৰোগী হ'ব পাৰে। সেই মামণিজনী তাই চকুৰ আগতে এজনী ভাল ছোৱালী কেনেকৈ পৰিয়ালৰ অৱহেলা, সমাজৰ অৱহেলা, সকলোৰে বাবে তাই কেনেকৈ মানসিক সুস্থিৰতা হেৰুৱাই পেলাইছিল। আৰু তাতে এটা প্ৰিয় অৰ্চনা বুলি কেৰেক্টাৰ আছে, অৰ্চনা কেৰেক্টাৰটো মোৰ তোমাৰ নামটোৱে মোৰ মনলৈ আহিছিল সেইটো সময়ত, এই মই অৰ্চনা। মোৰ আকৌ এটা ভাল কি এই লেখাৰ সময়ত বা চৰিত্ৰবিলাকৰ নামৰ সময়ত মই খুব বিচাৰি ফুৰো, মই কাক কাক দিওঁ, কাক দিওঁ, কাৰ নামটো ইউজ কৰোঁ, অৰ্চনা বুলি মই নামটো দি দিওঁ। ঠিক তোমাৰ নামটোৱে মনত, তোমাৰ কথাই মনলৈ আহিছিল। আৰু এই বহুত দিনৰ পিছত আজি 2008ত, 18 চনত, তাৰমানে তোমাৰ আজি 11-12 বছৰ আগতে লিখা উপন্যাসখনৰ পিছত যেতিয়া তুমি এতিয়া কিছুমান কাম কৰি আছা প্ৰিয় বন্ধুৰ জৰিয়তে, বহুত ভাল কাম, তেতিয়া মই ভাবোঁ যে মই যিজনী অৰ্চনাক কল্পনা কৰি লিখিছিলো, মই দিছিলো, সেই অৰ্চনাজনী যেন তুমি ধৰি ৰাখিব পাৰিছা, সেই কথাটো মই তোমাক বহুত দিনৰ পৰা কম ভাবি আছিলো। আৰু আজি মই মুকলিকে কলো যেন মই আন্দোলিত আকাশত মামণিক যিজনী ছোৱালীয়ে বান্ধৱী অৰ্চনে সুস্থ কৰি তুলি, মানসিক সাহচৰ্য যেন আজি তুমি বহুতক তুমি আজি তুমি মানসিকভাৱে তুমি সকাহ দিছা,
সাহায্য দিছা, সেইটো খুব ডাঙৰ কথা উঠে না, সকলোৱে কৰিব নোৱাৰে, মইতো কলমেৰে কৰিব পাৰিম, কিন্তু মই শাৰীৰিকভাৱে লাগি ইমান পৰ্যায়লৈকে মই সেইটো কৰিব নোৱাৰো। সেইখিনি কাৰণে মোৰ সেই কল্পিত সেই কল্পনাৰ সেই চৰিত্ৰটো যেন বাস্তৱত মানে তুমি কিতাপৰ পৰা ওলাই আহিলা, সেইকাৰণে মোৰ ভাল লাগে। মই এই মুহূৰ্তত আচলতে মই কি কওঁ মই নিজেও ভাবি পোৱা নাই, কাৰণ মই তোমাক আচলতে বহুত দিনতে কথাটো ভাবিলো কম বুলি। ইমান কাম কৰি আছা তুমি প্ৰিয় বন্ধুৰ জৰিয়তে, বহুত মাৰ আৰু মাজতে এগৰাকী ছোৱালী যে খুব হেৰি হৈ আছিলে, তোমালোকে গৈ পেলাই তেওঁক চিকিৎসাৰ ব্যৱস্থা কৰিছিলা, এই কথাবিলাক এতিয়া মই ভাবো কোনোবাই কাৰোবাৰ সহায়ৰ হাত আগবঢ়াবই লাগিব এই পৃথিৱীত। আৰু আমিনো কি লেখক, লেখক হিচাপে দেখুৱাব পাৰো, কিন্তু কিন্তু কোনোবা আগবাঢ়ি আহিব যদি সেইটোক যদি এটা উদাহৰণ হিচাপে লৈ বা সেইটো এটা ডাঙৰ প্ৰাপ্তি। মোৰ কাৰণে অন্য প্ৰাপ্তি একো নাই, সেইটোৱে প্ৰাপ্তি। মই তাৰ মাজত মই তোমাক দেখো, মানে বহুত মামনি আছে আৰু এজনী অৰ্চনা আছে, প্ৰিয় বন্ধু আছে, তোমালোকে কাম কৰি আছা, সেইটো এটা ভাল কথা। বহুত ধন্যবাদ, আৰু এই কথাটো মোৰ বুকুত ৰৈ যাব। বহুত ধন্যবাদ, কৰি যোৱা ভাল কামবিলাক কৰি যোৱা। হয়, আন এটা বিষয়লৈ আহিছো। লেখকৰ বহুত সময়ত এটা প্ৰসংগ উঠে, লেখকৰ সামাজিক দায়বদ্ধতা। আজিকালি যেন সম্পৰীক্ষা বহুত হৈছে, লেখন শৈলীক লৈ বহুত সম্পৰীক্ষা হৈছে, কিন্তু কোনোবাখিনিত বহুতবোৰ বিষয় ৰৈ গৈছে, মানে যিবোৰ বিষয়ত আচলতে অসমীয়া সাহিত্যত লিখাৰ বহুত প্ৰয়োজন আছিল। এনেকুৱা অভিযোগ বহুত সময়ত শুনা যায় যে লেখকৰ সামাজিক দায়বদ্ধতা ক'ৰবাত যেন কম হৈ আছে অসমীয়া লেখকসকলৰ মাজত। এইখিনি এটা প্ৰশ্ন হয় যে সামাজিক দায়বদ্ধতাৰ বিষয়ত মই কিবা এটা লিখিম বুলি লেখকে লিখিব পাৰেনে, বা লেখক এগৰাকীয়ে লেখা এটা লিখাৰ পিছত সেই পাঠকৰ মাজলৈ গুচি অহাৰ পিছত সেয়া আৰু তেখেতৰ সম্পত্তি হৈ নাথাকে। গতিকে সেই লিখি থকা সময়টোত লেখক এগৰাকীয়ে সেই দায়বদ্ধতাৰ প্ৰসংগটো কিদৰে লগত ৰাখিব, মই তোমাৰ পৰা জানিব বিচাৰিছো। চোৱা, লেখকজন প্ৰথমতে এজন লেখক হয়, তেওঁ নিজৰ প্ৰতি দায়বদ্ধ হোৱাটোতো এটা সামাজিক দায়বদ্ধতা। মই মোৰ প্ৰতি যদি দায়বদ্ধ, সেয়াও এটা সামাজিক দায়বদ্ধতা। তাৰ পিছত আহিব যে মই কাৰ বাবে লিখিছো, কি বাবে লিখিছো, সেইটো এটা। কিন্তু এনেকুৱা নহয় যে তোমাৰ মই মোৰ ভিতৰৰ অনুভৱবোৰ যদি লিখিছো, এগৰাকী ভিতৰৰ হাহাকাৰ যদি তুমি লিখিছা, নিজৰ কথা যদি লিখিছা, সেয়াওতো এটা সমাজৰ এটা চৰিত্ৰক প্ৰতিফলিত কৰে। সেয়াওতো তেনেকুৱা মোৰ নিচিনা হাজাৰজনী মানুহ থাকিব পাৰে, তেওঁ মোৰ নিজৰ মাজত নিজক বিচাৰি পাব পাৰে, সেয়াওতো এক ধৰণৰ দায়বদ্ধতা। নিজৰ প্ৰতি দায়িত্বশীল হোৱাটোতো এটা দায়বদ্ধতা। এনেকুৱা নহয় যে মই শ্লোগান ধৰ্মী কিবা লিখিলেহে দায়বদ্ধ, বা মই একদম একেবাৰে দুখীয়া খাবলৈ নোপোৱা মানুহ এজনৰ বিষয়ে লিখিলেহে মই দায়বদ্ধ। এজনী খুব ধনী ঘৰৰ মানুহৰ জন্ম হোৱা এজনী ছোৱালী যদি খুব নিসংগ, তাইক মাক বাপেকে সময় নিদিয়ে, তাইৰ নিসংগতা, তাই একাকিত্ব, সেয়াওতো এটা দায়বদ্ধতা, লিখাটো দায়বদ্ধতা। সেইবাবে সামাজিক দায়বদ্ধতা বুলি কোৱাটো এটা কিছুমান এটা লিমিটেড চিন্তা। আমি ভাবি লওঁ সমাজ মানে কেৱল যেন অভাৱগ্ৰস্ততা, সমাজ মানে কেৱল যেন শ্লোগান, সমাজ মানে কেৱল যেন এটা দুটা জাতি কেৱল ধনী দুখীয়া উচ্চ নিচ কেৱল এনেকুৱা। কিন্তু সমাজত সকলো থাকে, সমাজত মানুহৰ চকু পানী থাকে, যন্ত্ৰণা থাকে, একাকিত্ব থাকে, নিসংগতা থাকে, মানুহৰ অপ্ৰাপ্তি থাকে, এই সকলোবোৰ ব্যক্তিগত জীৱন এটাও এই সামাজিক জীৱনৰ সৈতে জড়িত হৈ থাকে। সেইবাবে কেনেকৈ প্ৰকাশ কৰে সেইটো লেখকজনৰ এটা নিজা শৈলী। কিন্তু এইটো কথাত বৰ বেছিকৈ ব্যৱহাৰ কৰি থাকিব নালাগে যে সামাজিক দায়বদ্ধ, সামাজিক দায়বদ্ধ। হয়, সামাজিক দায়বদ্ধ কথা আহিব যদি লেখকজন যদি অলপ কনচিয়াছ হয়, তেওঁ নিজে তাৰ জৰিয়তে সেই বাৰ্তাটো দিব। আজি নিজৰ কথা কোৱাৰ জৰিয়তেই কিন্তু তেওঁ এটা সামাজিক বাৰ্তা দিবলৈও যত্ন কৰিব। কিন্তু মই সামাজিক বাৰ্তা দিমেই বুলি যদি কিবা এটা লিখিবলৈ যায়, সেইটো এটা তাতকৈ প্ৰবন্ধ লিখাটো বেছি ভাল, যদি এটা ক্ৰিয়েটিভ গল্প উপন্যাস লিখাতকৈ। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা এইটোৱেই এই মুহূৰ্তত তুমি যিটো কথা কলা যে লেখক এগৰাকী নিজৰ প্ৰতি দায়বদ্ধতা দায়বদ্ধ হোৱাটো কিন্তু সামাজিক দায়বদ্ধতাৰ এটা অংশ। মই ভাবো যিসকলে নতুনকৈ লিখিবলৈ আৰম্ভ কৰিছে তেওঁলোকৰ কাৰণে এইটো এটা বাৰ্তা, অন্তত নিজৰ প্ৰতি দায়বদ্ধ হোৱাটোৱে
বৰ সততাৰে হ'বলগীয়া হয়, গতিকে সেই কথাটো বৰ গুৰুত্বপূৰ্ণ। ভাল পোৱাৰ প্ৰসংগলৈ আহিছোঁ, মনালিছা শইকীয়া আৰু ভাল পোৱা আৰু বা প্ৰেম খুব এটা ওচৰ সম্পৰ্ক থকাৰ দৰে লাগে। তুমি প্ৰেমক কিদৰে উপলব্ধি কৰিছা? মোক দেখাতে প্ৰেমিকা প্ৰেমিকা যেন লাগে নেকি বাৰু? নহয়, তুমি ভাল পোৱাৰ প্ৰতি খুব আস্থাশীল যেন লাগে। ভাল পোৱাক মই ভাল পাওঁ, য'ত ঈৰ্ষা, ইগো, জেলাচি, ইগো, প্ৰাইড এইবোৰ আঁতৰোৱাৰ পিছত যিটো ভালপোৱা থাকে, সেই ভালপোৱাটোক মই সন্মান কৰোঁ, সেই ভালপোৱাক ময়ো বিচাৰি ফুৰোঁ, সেই ভালপোৱাক ময়ো আঁকোৱালি ল'ব খোজোঁ। কিন্তু ভালপোৱা ভালপোৱা হৈ নাথাকে যেতিয়া সেই ধৰণৰ নিগেটিভ বস্তুবিলাকে ভালপোৱাক দমন কৰে। সেইবাবে প্ৰেম বস্তুটো আচলতে মই খুব ভালপোৱা এটা বস্তু। মই ভাল পাই থাকিবলৈ ভাল পাওঁ, সেয়া মানুহে হওক, বেলেগ কোনোবাই হওক, মোৰ মোৰ পেটটোৰ কথাই কৈছোঁ, কাৰ্মৰ কথাই কৈছোঁ, মই ভাল পাই থাকিবলৈ ভাল পাওঁ। আৰু সেই ভালপোৱাৰ চিৰন্তন যিটো অনুভৱ, সেই অনুভৱটোক মই কঢ়িয়াই থাকি ভাল পাওঁ। কিন্তু হয়, প্ৰেমত মানুহে আঘাতো পায়, কাৰণ প্ৰেমে আঘাত নিদিয়ে, ভালপোৱাই আঘাত নিদিয়ে। আঘাত দিয়ে যিবোৰ প্ৰবঞ্চনা, মিছা, সন্দেহ বা যিবোৰ কষ্ট, সেইবিলাকেহে কষ্ট দিয়ে। আৰু সেইবাবে ভালপোৱা বস্তুটো মোৰ কাৰণে খুব এটা সুন্দৰ বস্তু, খুব এটা ইনস্পায়াৰিং, প্ৰেৰণাদায়ক এটা মানে অনুভৱ, যিটোক মই কেতিয়াও অস্বীকাৰ নকৰোঁ। হয়, ভাল পাই থাকিবলৈ ভাল পাওঁ। মই ভাবোঁ এইটো এই কথাটো আমি যদি সকলোৱে নিজৰ মনলৈ লৈ আনিব পাৰোঁ, বহুত ক্ষেত্ৰত সকাহ পোৱা যায়। বহুত সময়ত ভালপোৱা আৰোপিত হয়, বহুত সময়ত মই ভাল পাইছো, মোক ভাল পাবই লাগিব ধৰণৰ এটা অৱস্থা আহি পৰিছে। বহুত সময়ত ভালপোৱাক লৈ বহুতবোৰ নঘটিবলগীয়া ঘটনা ঘটিছে। লাভ আৰু লাষ্ট এই দুটা শব্দৰ মাজত পাৰ্থক্য নোহোৱাৰ দৰে হৈ গৈছে। সেইখিনি সময়ত এনেকুৱা কথাবিলাকে যেন মৃত সঞ্জীৱনীৰ দৰে কাম কৰে, মোৰ তেনেকুৱা যেন লাগে। প্ৰেম মানে ভাল পোৱাই মানুহক এতিয়া হত্যা কৰি দিয়ে, কোনোবাই কাৰোবাক হত্যা কৰিছে, কোনোবাই চুইচাইড কৰিছে, কাৰণে ভাল পোৱাটো কিমান তলত ৰাখি পেলাই তেওঁলোকক সেই আবেগে নিয়ন্ত্ৰণ কৰিছে। ইটো ইটো আবেগে, নিগেটিভ আবেগ দুবিধ, ইমোশ্যন, পজিটিভ ইমোশ্যন, নিগেটিভ ইমোশ্যন। তেওঁলোকৰ নিগেটিভ ইমোশ্যনটোৱে বেছিকৈ মানে তেওঁলোকক হেৰি কৰিছে, ডাউন কৰিছে। ধৰা অহংকাৰ বা তোমাৰ জেদ, খং, ক্ষোভ, ঈৰ্ষা, হিংসা, সন্দেহ, এইবিলাক বস্তু ইমান নিগেটিভ ইমোশ্যনবোৰৰ প্ৰাবল্য ইমান বাঢ়ি যায় যে ভাল পোৱাটো ক'ৰবাত থাকি পেলাই সেই ভুক্তভোগী হয় প্ৰেমাস্পদ। মানে সেই বস্তুবিলাক আচলতে আমি মানে তেওঁলোকক বুজোৱা উচিত, প্ৰেম তেনেকুৱা নহয়। প্ৰেম বস্তুটো আহিবই, মানুহৰ নেচাৰেল ফিলিংছ, আবেগ, অনুভূতি আহিবই, কিন্তু তাক আমি কিদৰে জীয়াই ৰাখিব পাৰিছো সেইটোৱে ডাঙৰ কথা। হয়, ভালপোৱাৰ প্ৰসংগ আহিলেই যেতিয়া তোমাৰ পৰা এটি মই কৈছিলে গান শুনিম আজি, তোমাৰ খুব প্ৰিয় এটি গীত, মই ভাবোঁ অসমীয়া সাহিত্যৰ এটা আটাইতকৈ যেন শ্ৰেষ্ঠ প্ৰেমৰ গীত বা প্ৰেমৰ কি কওঁ, প্ৰেম বিষয়ক সেইটো এটা অন্যতম এটা সৃষ্টি বুলি ভাবোঁ। মই কোনটো গীতৰ কথা কৈছো তুমি বোধ কৰো বুজিছা, মই অকণমান শুনিব বিচাৰিছো। মোৰো প্ৰিয় গীত, ভুলে শুদ্ধে অকণমান গাওঁ, যিহেতু চবেই জানে মই নাজানো গানৰ, কিন্তু গানটো শুনি খুব ভাল পাওঁ আৰু ভূপেন হাজৰিকা কিমান ভাল পাওঁ সকলোৱে জানেই। অকণমান গাই দিছো। বিমূৰ্ত মোৰ নিশাটি যে মৌনতা, সূতাৰে বোৱা এখনি নীলা চাদৰ, এখনি নীলা চাদৰ, তাৰে এটি মিঠা ভাজত নিঃস্বৰে আৰু জীয়া জীয়া পাদৰ, এখনি নীলা। হ'ব দিয়া, বহুত ধন্যবাদ। তুমি এই গীতটো গুণগুণাই থাকা আৰু মই গম পাইছিলো তোমাৰ এইটো প্ৰিয় গীত, সেইকাৰণে অকণমান শুনিলো। মনালিছা, বা জীৱনৰ এখন যুদ্ধ তুমি খুব সাহসেৰে পাৰ কৰিছা বুলিয়েই কৈছো, সেইখন যুদ্ধ হ'ল তোমাৰ কৰ্কটৰ সৈতে যুদ্ধ।
মই জানোই কথাখিনি কিন্তু তথাপি জানা তুমি তথাপি আমাৰ দৰ্শক আৰু বহুতে নাজানে অ কাৰণ এই মুহূৰ্তত হয়তো চাই থকা কোনোজনেও সেইখন যুদ্ধ কৰি আছে গতিকে তোমাৰ সেই আৰম্ভণিৰ পৰা অকণমান মই জনালে বৰ ভাল পাম খুব বেলেগ ধৰণৰ মানসিক এটা পৰিক্ৰমা অৱস্থাৰ মাজেৰে মোৰ জীৱনটো পাৰ হৈ আহিছে আৰু যিটো কাৰণে মই যি ঔষধ নাখালেই মই থাকিব নোৱাৰো মোৰ বেমাৰটো এনেকুৱা কিন্তু বেমাৰটো হোৱাৰ পিছত মই অনুভৱ কৰিলো আৰু মোৰ জীৱনৰ কিছুমান বেলেগ ধৰণৰ বস্তু নাইকিয়া হৈ গ'ল হয়তো মই খুব বেলেগ বেলেগ ধৰণৰ ঔষধ খাবলগীয়া হ'ল কিন্তু ভিতৰৰ পৰা নতুন এজনী মানুহ জন্ম হ'লো যিজনী মানুহে প্ৰতি মুহূৰ্তত জীৱনটোক ভাল পাবলৈ আৰম্ভ কৰিলো আৰু জীৱনটোত কাকো বেয়া পাবলৈ মন নোযোৱা হ'ল পৃথিৱীখনক প্ৰাণ ভৰি উপভোগ কৰিবলৈ মন যোৱা হ'ল আৰু যোৱা 2006 চনৰ পৰা আজি 12-13 বছৰে মই কিন্তু পূৰ্ণোদ্যমে মই মোৰ জীৱনটোক উপভোগ কৰিছো ভাল পাইছো আনকো ভাল পোৱা দিবলৈ যত্ন কৰিছো আৰু খুব পজিটিভ হবলৈ যত্ন কৰিছো আৰু মই আনকো কওঁ সেইটো কথা যে আমি যন্ত্ৰণাৰো আয়োগ থাকে এদিন মই কৈছিলো আমি নিজেই নিজৰ শ্ৰেষ্ঠ সকাহ আৰু নিজক নিজেই বুজাব লাগিব আমি সুখ পৃথিৱীত বাহিৰৰ কোনোবাই দিব পাৰে বুলি মই নাভাবো কোনোবা বাহিৰৰ মানুহে আহি পেলাই আমাক জীৱনটো দিব বুলি মই নাভাবো নিজৰ মাজতে গোটেই বিশ্বখন আছে প্ৰথম নিজক ভাল পাব লাগিব তেতিয়াই আচলতে গোটেই পৃথিৱীখনৰ প্ৰতি ভাল পোৱা গঢ় লৈ উঠে আৰু সেই কথাটো মই নতুনকে আৱিষ্কাৰ কৰিলো কাৰণ মই মেডিটেশ্যন আৰম্ভ কৰিলো য়োগা আৰম্ভ কৰিলো স্পিৰিচুৱেল কিছুমান কিতাপ পঢ়া আৰম্ভ কৰিলো আৰু আল্টিমেট যিটো সত্য তাক মই বুজি পোৱা কথাটো হ'ল কি প্ৰথম মই নিজে সুখী হ'ব লাগিব মই এটা পোহৰৰ সন্ধান কৰিব পাৰিব লাগিব আৰু সেই পোহৰ মোৰ সমগ্ৰতাত প্ৰতিফলিত হ'ব লাগিব যাতে মোৰ কাষলৈ অহা কোনোবা কাৰোবাক মই পোহৰাই তুলিব পাৰো সেইটোৱে হৈছে মোৰ এতিয়া জীয়াই থকাৰ মূল মন্ত্ৰ সেয়াই প্ৰিয় দৰ্শক কৰ্কটৰ সৈতে যুদ্ধখন ইমান সাহসিকতাৰে কৰাৰ পিছত নিজকে যিটো আমি কওঁ ছেল্ফ বুলি যিটো ক'ব পাৰে যাক আৱিষ্কাৰ আমি সৰহ সংখ্যকে কৰিব নোৱাৰোঁ হয়তো এটা খুন্দাই মই এইটো কথা খুন্দা বুলিয়েই কওঁ মনে চাবা এটা খুন্দাই হয়তো তোমাক তোমাৰ ওচৰ চপাই দিলে আৰু যিসকল এই যুদ্ধখন এতিয়া কৰি আছে তেখেতসকলৰ কাৰণে কিন্তু এটা এইটো এটা উদাহৰণ এই মানুহগৰাকী এটা উদাহৰণ মই প্ৰথমে কৈছিলো ফুল অফ লাইফ আৰু জীৱনৰ এনেকুৱা এটা সময় আহি পৰিছিল মোৰ মনত আছে তোমাৰ লেখা এটা পঢ়িছিলো তেতিয়া কাংকান অকণমানি আছিলে আৰু তুমি সুধিছিলা যে তাই 10 বছৰ মান হোৱালৈকে মই নাথাকিম নেকি মই অলপদিন থাকিম নে জীয়াই তেওঁ কৈছে নাই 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 তুমি থাকিবা খুব লৰালৰি হল ধাম ধুম বোম্বাই চুম্বাই যোৱা বা অপাৰেচন হোৱা কিন্তু আৰু এটা যে ঘটনাই অপেক্ষা কৰি আছিল যিদিনা মই ঘূৰি আহিছো সেইদিনা মোৰ ভাইটি ঢুকাইছে এক্সিডেণ্ট হৈ মানে সেই সময়খিনি সেই মাৰ্চ এপ্ৰিল 2006ৰ জীৱনৰ এটা বৰ বেলেগ ধৰণৰ সময় পাৰ কৰি আহিলো হয় তুমি সেই কথাটোক লৈ তুমি প্ৰান্তিকত এটা গল্পও লিখিছিলা গল্প লিখিছিলো জীৱনৰ গল্প বুলি হয় পঢ়া মনত পৰে কিন্তু আচল কথা হৈছে তুমি খুব ভালকে যুদ্ধখন কৰিলা আৰু সকলোতকৈ ভাল কথাটো হ'ল কি তুমি আটাইতকৈ জীৱনৰ শ্ৰেষ্ঠ বন্ধু মানে নিজকে বিচাৰি পালা মই মোৰ ভিতৰত থকা শক্তিৰ উমান পালো আৰু মই এতিয়া অকলশৰে অনুভৱ নকৰো মই অকলে অকলে বহুত সময় থাকিব পাৰো নিজৰ সৈতে আলাপ কৰিব পাৰো নিজৰ সৈতে কথা পাতিব পাৰো আৰু সেই কথাটো মোক সেই সময়খিনিয়ে মোক শিকাই দিলে জীৱনে শিকাই দিলে হয় শেহতীয়াকৈ আচলতে মনোৰম গগৈ মনালিছাবাৰ কি কম শব্দটো ঠিক হাজবেণ্ড বুলি কবলৈ দিগদাৰী যাৰ সৈতে জীৱনটো ভগাই লৈছে বুলি কবলৈ বেছি ভাল পাম মই মনোৰম দাৰ এটা সপোন থলগিৰিৰ সৈতে তুমি
তোমার সপোন এইটো এতিয়া তোমালোক দুয়ো একেলগে দেখা এটা সপোন। আর ঠলগিরির পৰা মানুহৰ বহুত আশা আছে, বিশেষকৈ আমাৰ পথাৰখন আমাৰ হৈ থকাৰ যিটো সপোন, সেই সপোনটোত ঠলগিৰিয়ে কিন্তু বহুত ইন্ধন দিছে। এই কথাটো তুমি কিদৰে অনুভৱ কৰা? মোৰ মানুহজন মোৰ ধৰা আমি খুব শূন্যৰ পৰা জীৱনটো আমি আৰম্ভ কৰিছিলোঁ আৰু তেওঁৰ সেই আদৰ্শটোকে মই আচলতে শ্ৰদ্ধা কৰিছিলোঁ। তেওঁৰ যিবোৰ চিন্তা এতিয়াও মোৰ ৰাতিপুৱা শুই উঠাৰ পৰা আমাৰ কোনো ধৰণৰ পতি পত্নীৰ কথা পতা নাযায়। ৰাতিপুৱা উঠিয়ে তেওঁ দেশখনৰ কি হৈছে, কিমান মানুহৰ কেনেকুৱা কি হৈছে, কিটো বস্তু অসমত নতুনকে আৰম্ভ হৈছে, ক'ৰ পৰা গুচি যাব, সেয়াই আৰম্ভ হয় ৰাতিপুৱা চাহৰ টেবুলৰ পৰা। আৰু তেনেকুৱা এজন মানুহৰ সদায় সপোনত আছিল যে ঠলগিৰি আমাৰ অসমীয়াৰ বজাৰ পথাৰ ৰক্ষা কৰিব লাগে, অসমৰ অৰ্থনৈতিক উন্নতি কৰিব লাগে। আৰু মোৰ মনতো তেনেকুৱা এটা চিন্তা আছিল যিবিলাক মই শংখনীনাথ নামৰ উপন্যাসত লিখিছিলো এটা সময়, ভিতৰি ভিতৰি মোৰ এটা জাতীয়তাবাদ বা অসমক ভাল পোৱাৰ এটা প্ৰৱণতা এটা আছে অসমৰ। আৰু সেইবাবে যেতিয়া একেলগে কামটো তেওঁ আৰম্ভ কৰাৰ কথা ক'লে, আৰু মই তেওঁ কোনোদিন তেওঁৰ কামত বাধা দিয়া নাই, তেওঁ নিজৰ মতে কৰিছে সকলো। আৰু তাত মই যিখিনি সহায় কৰিব লাগে সেইখিনি এগৰাকী পত্নী হিচাপে বা এগৰাকী অসমক ভাল পোৱা দায়বদ্ধ অসমীয়া হিচাপে মই তেওঁক সহযোগ কৰিছো, ইমানখিনি আৰু কথা হয়। আৰু আমিও আশা কৰোঁ ঠলগিৰিৰ জৰিয়তে এই বাৰ্তাটো অন্তত মানুহৰ মাজলৈ যাওক, আৰু এই সময়খিনি আটাইতকৈ সুচল সময় আমি আমাৰ সম্পদৰাজিক চিনি পোৱাৰ বা আমাৰ গৌৰীমাক চিনি পোৱাৰ এইখিনি আটাইতকৈ সুচল সময় বুলি ভাবোঁ। গতিকে বহুত বহুত শুভেচ্ছা থাকিল তোমালোকৰ এই যাত্ৰাটোৰ প্ৰতিও, আৰু তোমাৰ প্ৰতি সদায় অনিশেষ মৰম ভালপোৱা আন্তৰিকতা থাকি তোমাক এবাৰ চিনি পোৱা মানুহে অন্তত তোমাৰ প্ৰতি সেই ভালপোৱা বা মৰম সদায় সাঁচে। আমিও ৰাখো তোমালোকৰ মৰম ভালপোৱাই মোৰ শক্তি। মই জানো কিছুমান মানুহে মোক কেতিয়াও বেয়া নাপায়, তোমালোক আছা দুজনীমান, তুমি আছা আৰু দুগৰাকীমান আছে, মই জানো যে এইকেইজনীয়ে মোক পৃথিৱীত মোক কোনোবাই কলেও বেয়া নাপায়, আৰু সেইখিনিয়ে মোৰ প্ৰাপ্তি। মই যে যি মোক বুজি পাব তেওঁলোকে মোক বুজিয়েই পাব, আৰু সেইখিনি লৈ মই এনেকে থাকিব পাৰো আচলতে। তোমালোকৰ সময়ত মোৰ অভিভাৱক মাজে মাজে মোক যদিও সৰু মোতকৈ সৰু হলেও তোমালোকে যেতিয়া মৰমেৰে মোক কিছুমান কথা কোৱা যে মনে বা এইটো নহয় এইটো নকৰিবা, বা গীতালিহঁত বা মণিকাহঁত যেতিয়া কয় মই ভাবো যে মোৰ লগৰবিলাকেতো মোক দিয়ে, কাজিয়া কৰা মোৰ হৈ পেলাই সেই বস্তুবিলাকে মোৰ প্ৰাপ্তি। আৰু মই ভাবো যে আৰু কি লাগিছে জীৱনত জীয়াই থাকিবলৈ। আৰু সকলোতকৈ ডাঙৰ কথা তুমি ইমান চহকী, তোমাৰ তোমাৰ জীয়ৰী কাংকান মই সদায় কওঁ মোৰ সপোনৰ ছোৱালী বুলি তোমাক কৈছিলো। ইমান এতিয়া এতিয়া কাংকানৰ লেখা পঢ়িছো, কাংকানে ইমান সুন্দৰ লিখে, মানে কি কম, ইমান ছোৱালী এজনীৰ মাজত ইমানখিনি অনুভৱ সোমাই আছিল, আগতে ইমান ভবা নাছিলো। তাইক খুব মৰম লাগে, ভলভলীয়া নিচিনা ছোৱালী এজনী। তোমালোকেতো তাইক আৰু গৰ্ভত থকাৰ পৰাই দেখা পাইছা দিয়াচোন, সেইকাৰণে মানে কি হয় তাই কাংকান মানে এতিয়া নিজে ডাঙৰ হল, মই গম নোপোৱাকে তাই ডাঙৰ হল, আজি তোমাৰ বন্ধু হ'ব পাৰিছে, বন্ধু হ'ব। সেইকাৰণে সকলো মাতৃকে মই এটা কথা কওঁ যে ল'ৰা ছোৱালীক জোৰকৈ আৰোপ কৰিব নালাগে, তেওঁলোকে সব ফলো কৰে, তেওঁলোকে চাই থাকে সকলো, আৰু মাক দেউতাকে কি কৰিছে কেনেকৈ আছে কি কৰি চাই থাকে, আৰু তেনেকৈ তেওঁলোকে নিজক মানে হেৰি কৰে, উদযাপন কৰে বা নিজকে ডাঙৰ কৰে। আৰু সেই কোনটো লগত কাংকান ডাঙৰ হল, ইমান ডাঙৰ কথা ভাবিব পৰা হল, লিখিব পৰা হল, মোকো আজিকালি অকমান মানে হেৰি কৰে আৰু কি বুলি কয় অকমান এইটো নকৰিবা সেইটো নকৰিবা অলপ মানে কৰি দিয়ে আৰু, মানে আৰু এটা গাৰ্জেন বাঢ়িলে আৰু, অভিভাৱকত্ব বুলি যিটো কব পাৰি, আৰু এটা অভিভাৱক বাঢ়িলে আৰু। হয় হয়, ভালে থাকা তোমালোক, তুমি মনোরম দা কাংকান আৰু কায়ুম আটাইৰে হৈতে তোমাৰ গছ গছনিবোৰো ভালে থাকক। আছে এতিয়া অমিতা কলি পেলাইছে, জলকীয়া লাগিছে, তিয়ঁহ লাগিছে, এইজনী মোৰ কায়ুম, তাই মোৰ লগতে শুয়ে, তাই তলত নুশুয়ে, জানা মানে এই মৰম মই বুজি পোৱা নাছিলো আগতে,
এতিয়া মানে ভাবিব নোৱাৰো, পার্ট অফ দি লাইফ। ভালে থাকা, আজি কথা পাতি খুব ভাল লাগিল, সচাই কুশলে থাকা। আৰু তোমাক লিখাৰ কথা নুসুধো, জানো যে তুমি, তোমাৰ মন গলে তুমি লিখিবা, মন গলে লিখি তুমি নিজে মোক খুজিও পাইছা নহয় আগতে আলোচনী কাৰণে, জানা মোৰ কথা, সেইবাবে মোক মই লিখিম যেতিয়া মন যায়, মই লিখিম। ৰমেশ বাবু লিখিব মন গ'লে একেৰাহে 30টা খণ্ড লিখি দিলো, বন্ধ হৈ আছে, আকৌ মন গলে লিখিম। ঠিক আছে, আজিলৈ আহিছো, আকৌ তোমাক লগ পাই থাকিম। থেংক ইউ আৰ্চি, ভালে থাকিবা, প্ৰিয় বন্ধুক ভালকৈ চলাবা, মোৰ শুভকামনা থাকিল। আৰু তোমালে আৰু এটা কথা, মোৰ ল'ৰাটোৱে তোমাক খুব ভাল পায় ফেচবুকত, যেতিয়া তোমাৰ ফটো দেখে, বিশেষকে লাইভত তুমি আহিলে মই অকলে নাচাওঁ, পুতলায়ো চায়, সি খুব ভাল পায়। আৰু ইমান ধুনীয়া গান গাইছে পুতলা, পুতলাক মোৰ মৰম দিবা, আশীৰ্বাদ দিবা, আৰু আমি ভাগ কৰি লওঁ দিয়া, আৰু মোৰ ছোৱালী তোমাৰ ল'ৰা, আমাৰ ল'ৰা ছোৱালী আমাৰ হৈ গল, আৰু এটা একেবাৰে হৈ গল, হৈ গল, একদম হৈ গল আৰু। ঠিক আছে, থাকিবা প্ৰিয় দৰ্শক। আমি আজি মনালিছা বাৰ সৈতে কথা পাতিলো, আৰু মনালিছা বাৰ সকলো বিষয় সামৰি আচলতে একেটা বহাতে এনেদৰে কথা পতাটো অকণমান অসুবিধাজনক, বহুত কথা থাকে প্ৰত্যেক মানুহৰ মাজত থকাৰ উপৰিও মনালিছা বাৰ মাজত যেন আৰু অধিক কথা থাকে এনেকুৱা লাগে। তথাপি যিখিনি কথা হয়তো আপোনালোকেও জানিব বিচাৰে সেই কথাখিনিয়ে পাতিবলৈ চেষ্টা কৰিলো। খুব কি ক'ব, ইণ্টেলেকচুৱেল ধৰণৰ কথা আমি পতা নাই, কিন্তু জীৱনৰ কথা আছে, গতিকে এই জীৱনৰ কথাখিনিয়ে হয়তো আপোনালোকক কোনোবাখিনিত কেতিয়াবা যদি ভাগৰ লাগে, এই মানুহগৰাকীৰ কথা ভাবিলে আপোনালোকে সাহ পাব। ধন্যবাদ, আজিলৈ আহিছো।